নমস্কাৰ মই আপিআলম জনাইছোঁ চাজে কৰিম নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী ওৱান পইণ্ট থ্ৰী চ' আজি এইটো ভিডিঅ'ত আমি অনুশীলনী ওৱান পইণ্ট থ্ৰী গোটেইখিনি কৰিম চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আমাক এক নম্বৰ প্রশ্নবিলাক কি দিছে যে তলত দিয়া সংখ্যাবিলাকক দশমিক বিস্তৃতি বিস্তৃতিত প্রকাশ কৰা আৰু প্রতিৰে দশমিক বিস্তৃতি কি ধৰণৰ উল্লেখ কৰা

রিপিট হয়ে থাকে এটা রিপিট নহে গতি এটা এটাকে এটা এটাকে টাইপটো তোমাদের বুঝাই যাব ঠিক আছে নাহলে তোমালোকৰ কনফিউশন ক্রিয়েট হবো সো গতি ই এক্স ইকুয়াল টু ওয়ান পয়েন্ট থ্রি আমার দিছে থার্টি সিক্স বাই হান্ড্রেড গতি এ ধরনের কিন্তু কেউ আবেশনত আ যে এইটোর দশমিক বিস্তৃত কোনো হবো অপশন দিয়ে থাকবে গতি আনসার এৰি থাকবে অপশনত গতিকে এই দশমিকত ওয়া একবার ইজি কেনকে আমি ডাইৰেক্ট থার্টি সিক্স লিখিম যি এশ আছে গতিকে দুটা শূন্য আছে তল গতিকে দুঘৰ আগত দশমী গতিকে দুইঘৰ আগত দশমী অৰ্থাৎ পইণ্ট থাৰ্টি ছিক্স পাই যাম আমি ইয়াৰ উত্তৰটো ঠিক আছে গতিকে শূন্য এটা আগফালে লগাই দিম চ' গতিকে এইটো কি পইণ্ট থাৰ্টি ছিক্সৰ পিছত আৰু নাই গতিকে আমি লিখিম পৰিসমাপ্ত মানে এইটো শেষ হৈ যায় ঠিক আছে পৰিসমাপ্ত পৰিসমাপ্ত যিটো শেষ হৈ যায় দশমিকৰ পিছত আমি শেষ হৈ যায় সেইটো হৈ যায় পৰিসমাপ্ত মানে শেষ হৈ যায় যিটো শেষ নহয় সেইটো আমি বেলেগ লিখোঁ গতিকে আমি চাম সেইটো গতিকে এইটো লিখিম পৰিসমাপ্ত চেম দুই নম্বৰটো আমাক কি দিছে ওৱান বাই ইলেভেন দিছে গতিকে ওৱান বাই ইলেভেন দিছে চ' গতিকে এইটো আমি চলিউচনটোক কেনেদৰে কৰিম তোমালোকে চোৱা গতিকে চলিউচন কৰিম ওৱান বাই ইলেভেন দিছে চ' গতিকে আমি কি কৰিম তলতটোক আমি দহ বনাই ল'ব চেষ্টা কৰিম ঠিক আছে গতিকে তলতটো আমি দহ বা দহ নহ'লে মই কি কৰিছিলোঁ এশ গতিকে দহ নহ'লে এশ এশ নহ'লে কি কৰিম আমি এহেজাৰ কৰিব পাৰোঁ ঠিক আছে গতিকে এইটো বুদ্ধি কথা বুদ্ধিখতে কৰিব লাগে বৰ্তমানক আগতো কৰাই কৈছিলোঁ কথাটো গতিকে কি বুদ্ধি কৰিলে আমি হ'ব সেইটো আমি চাব লাগিব গতিকে আমি এঘাৰ আছে ঠিক আছে গতিকে আমি যদি দহ এঘাৰো একশ দহ হাজাৰ গতিকে যিকোনো বুদ্ধি কৰা এইটো আৰু এক হাজাৰ বা দহ হাজাৰ নহয় ঠিক আছে গতিকে নহ'লে আমি চিম্পুল এটা ফৰ্মুলা আছে কি কৰিব লাগে ভাগ কৰিব লাগে গতিকে আমি ভাগ কৰি দিম গতিকে ওৱান ইয়াত থাকিব দশমিক ইয়াত থাকিব শূন্য এঘাৰ যদি তথাপি এইটো সৰু হৈ আছে গতিকে এটা শূন্য দিম ইয়াত ইয়াত আহিব কি আহিব ইয়াত আৰু শূন্য আহিব গতিকে ন এঘাৰ কিমান হৈ যায় নিৰান্নব্বৈ গতিকে ইয়াত থাকিলে দহ ইয়াৰ পৰা এক ধাৰ লৈছোঁ দহৰ পৰা ন গ'লে এক ইয়াত থাকিলে নৰ পৰা ন গ'লে শূন্য এক পালোঁ আকৌ আমি শূন্য দিব পাৰোঁ ঠিক আছে শূন্য দিলে আমি এঘাৰটো এইটোতকৈ ডাঙৰ গতিকে আৰু এটা শূন্য দিম আকৌ আমি নাইন পাই যাওঁ আকৌ নাইনটি নাইন পাম তেনেকৈ আমি জিৰ' পইণ্ট নাইন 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 আমি পায়েই থাকিম ঠিক আছে গতিকে ইয়াৰ আনচাৰটো পাই যাম আমি জিৰ' পইণ্ট নাইন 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 এনে দর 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 গিয়ে থাকিব ঠিক আছে গতি এইটার এঞ্চার লিখিম এইটো এন্সার হয়ে যাব এইটো দশমিক বিস্তৃতি কিন্তু এইটো যে আমাক কইছে যে দশমিক বিস্তৃতি প্রকাশ করা ওদিকে দশমিক বিস্তৃতি হয়ে যাব এইখানে এটা যে প্রতিটা দশমিক বিস্তৃতি কি ধরনের গতি ধরণটা লিখিম এইটো অপরিষমাপ্ত অর্থাৎ শেষ নয় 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 ওলাই আছে গতিকে লিখিম অপরিষমাপ্ত ঠিক আছে অ অতএব ই অপরি অপৰিসমাপ্ত ঠিক আছে সমাপ্ত বুজি পাইছা এইটো ক'ল একৰ দুই নম্বৰটোৰ উত্তৰ এতিয়া আমি নেক্সট তিনি নম্বৰটো কৰিম তিনি নম্বৰটো আমাক দিছে যে ফ'ৰ ইন্টু ওৱান বাই ফ'ৰ অৰ্থাৎ মিশ্ৰ ভগ্নাংশ দিছে আমাক ইয়াত ফ'ৰ ইন্টু ওৱান বাই এইট দিছে গতিকে এইটো আমি আগত অপ্ৰকৃত ভগ্নাশ ল'ম কেনেকৈ লওঁ আঠ দি চাৰি পূৰণ কৰিম গোটেই চাৰি আঠ গুণ বত্ৰিছ বত্রিশ আৰু ওপৰৰ একটু যোগ হব গতিকে বত্রিশ যোগ এক তেত্রিশ অর্থাৎ উপর হবো তলত হব আট এতিয়া আমি আটে তেত্রিশ হরণ করিম গাছ কিমানবাৰ যাব তিন আট গুণ চব্বিশ আর গুণ গুণ গতিকে গতি চারবার যাব বত্রিশ হব কিমান পালো তিনের পৰা দুই গল এক এটি হব দশমিক ইয়াত হব শূন্য কিমান পাম আট এবাৰ যাব গতিকে আট এক গুণ আট দুই পালো গতিকে দশমিক দিস আমি শূন্য ইউজ করবো গতিকে কি হব আট দুই গুণ ষোলো গতিকে ষোল্ল আমি ইয়াত লিখিব পাৰোঁ নিশ্চয়কৈ তাৰপিছত কি কৰিব পাৰোঁ দহৰ পৰা ছয় গ'লে চাৰি গতিকে আমি আৰু এটা শূন্য দিব পাৰোঁ গতিকে পাঁচ আঠ গুণ চল্লিছ অৰ্থাৎ পাঁচবাৰ যাব গতিকে চল্লিছ পাই গ'লোঁ গতিকে কিমান পালোঁ আমি ফ'ৰ দশমিক ওৱান টু ফাইভ পাই গ'লোঁ আমি ইয়াৰ দশমিক বিস্তি প্ৰকাশ কৰিলোঁ এইটো এতিয়া ইয়াৰ কি ধৰণৰ হ'ব গতিকে পৰিসমাপ্ত হ'ব যিহেতু শেষ হৈ গ'ল পৰিসমাপ্ত ওৱান টু ফাইভ গতিকে লিখিম যে ই পৰিসমাপ্ত ঠিক আছে শেষ হৈ গ'লে পৰিসমাপ্ত বুলি কয় আৰু শেষ নহ'লে অপৰিসমাপ্ত বুলি কয় ঠিক আছে সমাপ্ত এইখিনি হৈ গ'ল উত্তৰ তিনি নম্বৰটোৰ বুজি পাইছা এতিয়া আমাক অনুশীলনী ওৱান পইণ্ট থ্ৰীৰ চাৰি নম্বৰটো দিছে আমাক এনেদৰে গতিকে চাৰি নম্বৰটো আমি সমাধান কৰিম চাৰি নম্বৰটো দিছে আমাক থ্ৰী বাই থাৰ্টিন গতিকে তেৰ দি আমি থ্ৰীক ভাগ কৰিম গতিকে তলত এক হাজাৰ দুই হাজাৰ এনেকুৱা থাকিলে আমাৰ সুবিধা হয় গতিকে তেতিয়া আমি ডাইৰেক্ট বহাব কৰোঁ কিন্তু এইটো তেৰ এইটো তেনেকৈ কৰিব পৰা নাই এইটো সেইকাৰণে এইটো আমি লং মেথমেটিক্স কৰি ভাগ কৰিছোঁ ঠিক আছে তেৰ দি কৰিলে দশমিক শূন্য হ'ব দুই তেৰং ছাব্বিছ গতিকে টুৱেণ্টি ছিক্স পাই গ'লোঁ দহ প্লাছ হয় গ'লে চাৰি এতিয়া আকৌ ইয়াতে শূন্য দি দিম তিনি তেৰং ঊনচল্লিছ গতিকে থাৰ্টি নাইন পাই গ'লো কিমান পালোঁ ওৱান পাই গ'লো গতিকে আকৌ এটা শূন্য দিম নাযায় ঠিক আছে গতিকে নগ'লে আমি কি কৰিম পইণ্ট টু থ্ৰী আমি পাই গ'লোঁ যদি ইয়াত দহ আছে গতিকে তেৰটো ডাঙৰ হৈ গৈছে গতিকে আৰু দহ এটা শূন্য দিবলৈ হ'লে আমাক ওপৰত এটা শূন্য দিব লাগিব ঠিক আছে গতিকে এতিয়া এশ হৈ গ'ল আমি যদি তেৰ সাত বাৰ দিওঁ তেৰ সাত বাৰ দিলে কি হৈ যাব তেৰ সাত বাৰ হ'লে একানব্বৈ হৈ যায় গতিকে দহৰ পৰা ন এক গ'লে ন ইয়াত নৰ পৰা ন গ'লে শূন্য ন পালোঁ এবাৰ শূন্য দিছো এতিয়া আৰু শূন্য দিব দৰকাৰ নাই গতিকে নব্বৈ হৈ গ'ল গতিকে সাত বাৰ দিলে একানব্বৈ হৈ গ'ল গতিকে ছয় বাৰ দিম ছয় বাৰ দিলে কি হৈ যাব ছেভেণ্টি এইট হৈ যাব গতিকে দহৰ পৰা আঠ গ'লে দুই আৰু আঠৰ পৰা সাত গ'লে এক বাৰ পাই গ'লোঁ এতিয়া তেৰটো ডাঙৰ গতিকে এটা শূন্য লগাই দিম গতিকে সাত বাৰ দিলে একানব্বৈ হৈ যায় গতিকে আঠ বাৰ দিলে একানব্বৈ আৰু তেৰ ইফালে আছে ন ইফালে আছে দহ গতিকে এশ চাৰি হৈ যায় গতিকে আঠবাৰ দিব পাৰি আঠ বাৰ দিলে কিমান হৈ যাব এশ সোতৰ হৈ যাব দহৰ পৰা সাত গ'লে তিনি দুইৰ পৰা শূন্য গতিকে আৰু শূন্য দিব পাৰি ত্ৰিছ হৈ যায় গতিকে তেৰ দুই গুণ তেৰ দুই গুণ কিমান হৈ যায় ছাব্বিছ হৈ যায় গতিকে তেৰ দুই গুণ ছাব্বিছ গতিকে আমি এই দুইটো পাই গ'লোঁ নহয় গতিকে এইয়া আহি গৈছে দুই গতিকে ৰিপিট হৈ যাব এতিয়া তোমালোকে চেক কৰা গতিকে দহৰ পৰা ছয় গ'লে চাৰি গতিকে আকৌ শূন্য হৈ যাব চল্লিছ ক'ত আছে ইয়াত চোৱা এইটো আমি চল্লিছ পাই গৈছোঁ ঠিক আছে গতিকে আকৌ আমি যদি কৰোঁ ছেইম সংখ্যা ৰিপিট হ'ব তোমালোকে চেক কৰি চোৱা গতিকে চল্লিছ আহিছে নহয় গতিকে আমি কি কৰিম তিনি তেৰং ঊনচল্লিছ গতিকে ঊনচল্লিছ হৈ যাব দহৰ পৰা নহয় গ'লে এক গতিকে আকৌ শূন্য দিম নাযাব গতিকে আৰু এটা শূন্য দিব লাগিব গতিকে ইয়াতো এটা শূন্য দিব লাগিব গতিকে এশ হৈ যাব গতিকে এশ হ'লে কিমান সাত বাৰ যাব কিমান হ'ব ইয়াত ইয়াত হ'ব নাইণ্টি ওৱান বুজি পাইছে গতিকে ৰিপিটিং হৈ আছে টু থ্রি জিরো সেভেন সিক্স এইট রিপিটে হৈ থাকে ঠিক আছে আমি সলিউশনটো আগত লিখি লো ইয়াৰ সলিউশনটা লিখি আমি 0.230768 পয়েন্ট টু থ্রি এইট যাব আমাৰ উত্তৰ ঠিক আছে তোমাদের দুটালেকালে লিখিলেও হৈ যাব গতিকে এইখিনিৰ পিছত আকৌ রিপিট হৈ আছে টু গতিকে জিরো সেভেন গতি রিপিট থাকিলে কি ওপর দি দিয়ে গাকে বার দি দিবা হৈ যাব ঠিক আছে ইয়াৰ উত্তৰটো এইখিনি গতিকে লিখি অপৰিসমাপ্ত অপৰিসমাপ্ত পৰিসমাপ্ত অপৰিসমাপ্ত আৰু কথাটো দিব লাগিব আৰু আৰু পৌৰ্ণ পৌনিক অৰ্থাৎ ৰিপিট হৈ আছে ন গতিকে পৌৰ্ণ পৌনিক গতিকে পূৰ্ণ পৌনিক পৌনিক বা নিৰৱ নিৰৱ বুলি কয় ঠিক আছে বা তোমালোকে লিখিব পৰা যে নিৰবধি বুলি কয় নিৰবধি নিৰৱধি অৰ্থাৎ ৰিপিট হৈ থাকে ঠিক আছে পৌন পৌৰ্ণিক তোমালোকৰ কিতাপত চাগে বনামটো পয়কৰ পৌ এনেকুৱা দি আছে ঠিক আছে পৌন পৌনিকটো তোমালোকে চাই ল'বা পৌন পৰণিক এইটো হ'ব ঠিক আছে এইটো ভুল আছে পৌৰ্ণ পুৰণিক বনাওঁ এনেকুৱা হ'ব পৌন এনেকৈ দি পোনিক পস্কৰ পু নষ্কৰ্ণি আৰ্ক পোনিক ঠিক আছে পৌন পোনিক এইখিনি লাভ কৰিছোঁ গতিকে এইখিনি আমি চাইডত ৰাখি দিম এইখিনি আমি চাইডত ৰাখি দিম গতিকে যে অপৰিসমাপ্ত আৰু পূৰ্ণ পৌৰণিক নিৰৱধি পূৰ্ণ পৌৰণিক বা নিৰবদ্ধি ঠিক আছে গতিকে যিহেতু আমি ৰিপিট পাই আছিলোঁ সেইকাৰণে এতিয়া নেক্সটটো কৰিম নেক্সটটো দিছোঁ আমাক পাঁচ নম্বৰটো দিছে ঠিক আছে এইটো কিতাপৰ অৱস্থা দেখিছেনে কি আমাক কেনেকুৱা কৰিছে এইটো পুৰণা কিতাপ সেইকাৰণে এনেকুৱা কৰিছে ঠিক আছে গতিকে ল'ৰাজনে বহুত মানে হেৰি কৰিছে গতিকে যি কি নহওক মোৰ লগৰ কিতাপ চেঞ্জ হোৱা নাই এইটো কিতাপেই আছে যিহেতু এইটো এন চি আৰ টি কিতাপ হয় গতিকে এইটো কিতাপে বহুত বছৰৰ পৰা চলি আছে গতিকে তোমালোকৰ এইবাৰৰ কাৰণেও এইটো কিতাপে হৈ আছে ঠিক আছে গতিকে তোমালোকৰ স্কুলৰ পৰা সেইটো কিতাপ দি দিছে এইটো কিতাপ পাঁচ নম্বৰ চ' তোমালোকৰ প্ৰশ্নৰ কেইটাৰ লগত চববিলাকে মিলি যাব ঠিক আছে যদি কিবা নতুন প্ৰশ্ন এড হৈছে মই নতুন কিতাপখন চাই ল'ম ইণ্টাৰনেটত ইণ্টাৰনেটত চাই মই খবৰ লৈ ল'ম যদি কিবা নতুন কুৱেশ্যন আহিছে ইয়াত যদি সেইটো নাথাকে আপডেট হৈছে তেনেহ'লে সেইটো মই এক্সট্ৰাকৈ হ'লেও দি দিম ঠিক আছে গতিকে তোমালোকে প্ৰতিটো কুৱেশ্যনে পাই যাবা সেইটো লৈ টেনচন নকৰিবা ওৱান পইণ্ট থ্ৰী এতিয়া পাঁচ নম্বৰ টু কৰি পাঁচ নম্বৰত দিছে আমাক টু বাই ইলেভেন গতিকে টু বাই ইলেভেন যদি দিছে আমাক টু বাই ইলেভেন দিছে গতিকে আমি এইটো কি কৰিম আমি ডাইৰেক্ট ভাগ কৰি দিম একো প্ৰব্লেম ল'ব দৰকাৰ নাই এঘাৰ দি আমাক দুই ভাগ কৰি দিম গতিকে দশমিক দিম ইয়াত যাব শূন্য দুই এক গুণ চৰি এঘাৰ এক গুণ এঘাৰ গতিকে ন থাকে গতিকে ইয়াত কি দিব পাৰি এটা শূন্য দিব পাৰি ন এঘাৰ নিৰান্নব্বৈ যদি ন বাৰ নাযাব আঠ বাৰ যাব আঠ এঘাৰ অষ্টাশী গতিকে দুই আহিলে শূন্য হৈ গ'ল গতিকে আকৌ এঘাৰ এক গুণ এঘাৰ আকৌ কি আহিলে দহৰ পৰা এক গোটেই নয় গতিকে নব্বৈ হৈ গ'ল তেতিয়া আকৌ আঠ এঘাৰ অষ্টাশী গতিকে অৰ্থাৎ ৰিপিট হৈ আছে তেতিয়া ওৱান এইট ওৱান এইট ৰিপিট হৈ আছে গতিকে এন্সাৰটো লিখিম যে ওৱান চৰি জিৰ' পইণ্ট ওৱান এইট জিৰ' পইণ্ট ওৱান এইট ইণ্টু বাৰ ওপৰত দি দিম ঠিক আছে যিহেতু এইটো ৰিপ'ৰ্ট হৈ আছে গতিকে আমি লিখিম যে অপৰিসমাপ্ত অপৰি সমাপ্ত অপৰিসমাপ্ত আৰু ৰিকাৰিং ঠিক আছে ৰিকাৰিং হৈ আছে অপৰিসমাপ্ত আৰু কি পৌন পৌনিক বা নিৰব্ধ ঠিক আছে ডাইৰেক্ট মই নিৰৱধি লিখি দিওঁ নীৰৱধি যিহেতু ৰিপিট হৈ আছে গতিকে নিৰৱধি ঠিক আছে গতিকে ৰিপিট নহ'লে নিৰৱি আমি লিখিব নোৱাৰোঁ ঠিক আছে এতিয়া অৰিপিটিং বা তোমালোকৰ অসমীয়াতকৈ যে পুনৰাবৃত্তি ন পুনৰাবৃত্তি মানে বৃত্তি নহয় ঠিক আছে এইটো লিখিলে হৈ যাব গতিকে নিৰব্ধি হৈ যাব এইটো এন্সাৰ পাঁচ নম্বৰটোৰ এতিয়া আমাক আৰু এটা দিছে ছয় নম্বৰটো দিছে ছয় নম্বৰটো কৰিম ছয় নম্বৰটো দিছে আমাক কিমান থ্ৰী টু নাইন বাই ফ'ৰ হাণ্ড্ৰেড দিছে ঠিক আছে গতিকে এইটো আমি এতিয়া চলিউচন কৰিম গতিকে এইটো চাৰিশ দি আমাক তিনিশ ঊনত্ৰিছশ হৰণ কৰিব লাগে গতিকে কেনেকৈ কৰি আমি প্ৰথমত গতিকে পইণ্ট দি দিম ইয়াতে শূন্য হৈ যাব গতিকে এটা কি গেল এক দশ শতক হাজার তিন হাজার এই চারিশ গে দি আমি ভাবি লোক গুণ আটগুণ বত্রিশ গতিহ্যে বত্রিশে যাব বার আমি করো আট শূন্য শূন্য আট শূন্য শূন্য পাই শূন্য নয় পালো পাল না যায় আমি কি করি আমি এটা শূন্য দিম নশ হল গতিকে চারিশ পুরন দুই করলে কি হয়ে যায় আটশো হয়ে যায় গতিকে এইট পাই কিমান পালো ওয়ান রিমেইনিং পালো আমি এতিয়া আৰু এটা শূন্য দিব পাৰোঁ গতিকে চাৰি চাৰিশ গ'লে আকৌ আমি দুবাৰ কৰিব পাৰোঁ দুবাৰ কৰিলে কিমান হৈ যায় আকৌ আঠশ হৈ যায় আকৌ শূন্য শূন্য দহৰ পৰা আঠ গ'লে দুই দুশ পাই গ'লোঁ আকৌ আমি শূন্য দিম কিমান হৈ যায় গতিকে দুশ কৰিলে পাঁচবাৰ যায় পাঁচ চাৰি গুণ বিছ গতিকে আমি দুহেজাৰে পাই যাওঁ অৰ্থাৎ শূন্য পালোঁ গতিকে আনচাৰটো কি আমি পালোঁ জিৰ' পইণ্ট এইট ডাবল টু ফাইভ গতিকে জিৰ'টো মই আগফালে বঢ়াই দিছোঁ কিয়নো আগফালে একো নাথাকিলে আমি শূন্য দিওঁ ভাল দেখা যায় গতিকে কি দেখা পালো এইটো এন্সাৰ পালো কি লিখিম যে পৰিসমাপ্ত শেষ হৈছে গতিকে আৰু পিছত মান ওলোৱা নাই গতিকে পৰিসমাপ্ত পৰিসমাপ্ত পাঁচ নম্বৰটো এন ছয় এনচাৰ পৰি নম্বৰটো সমাধান কৰিম দুই নম্বৰটো দিছে যে তোমালোকে জানা যে ওৱান বাই ছেভেন অৰ্থাৎ সাত ভাগৰ এক কেজি গলটো জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওপৰত বাৰ মানে এইবিলাক ৰিপিট হৈ থাকে এতিয়া কৈছে যে দীঘলীয়া হৰণ নকৰাকৈ সাত ভাগৰ দুই সাত ভাগৰ তিনি সাত ভাগৰ চাৰি সাত ভাগৰ পাঁচ সাত ভাগৰ ছয়ৰ দশমিক বিস্তৃতি কি হব ধাৰণা কৰিব পাৰিবানে যদি পাৰিবা কেনেকৈ গতিকে আমাক ওৱান বাই ছেভেনৰ মান দি আছে গতিকে এইবিলাকৰ মান আমাক ওলাবলৈ কৈছে দশমিক বিস্তৃতিত হৰণ নকৰাকৈ চ' গতিকে আমাক কৈছে যে ধাৰণা কৰিব পাৰিবানে গতিকে আমি লিখিম পাৰিম গতিকে দুই চলিশ্যন লিখিম যে পাৰিম পাৰিম বুলি লিখিম লিখি ইফালে আমাক দি আছে কি ওৱান বাই ছেভেনৰ মান দি আছে জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওৱান বাই ছেভেনৰ মান দি আছে আমাক জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওপৰত বা এইটো পচত দিয়া আছে ঠিক আছে এইটো দিয়া আছে এতিয়া কৈছে সাত ভাগৰ দুই সাতভাগৰ তিনি সাতভাগৰ চাৰি সাতভাগৰ পাঁচ আৰু সাত ভাগৰ ছয় তাত সাতভাগৰ দুই সাতভাগৰ তিনি সাত ভাগৰ দুই সাত ভাগৰ তিনি সাত ভাগৰ চাৰি সাত ভাগৰ পাঁচ আৰু সাত ভাগৰ ছয় লাগে গতিকে সাতভাগৰ চাৰি সাতভাগৰ পাঁচ আৰু সাতভাগৰ ছয় গতিকে এইবিলাক আমাক হৰণ নকৰাকৈ আমাক মান ওলাব লাগে গতিকে আমি ধুনীয়াকৈ ওলাব পাৰিম ওৱান বাই টু বাই ছেভেন মানে কিমান হৈ আছে আমি যদি দুইটো আগত লিখোঁ দুই ইণ্টু ওৱান বাই ছেভেন লিখিব পাৰোঁ গতিকে টু ইন্টু ওৱান বাই ছেভেনৰ মান কিমান ওপৰত দিয়া আছে কি জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওপৰত বাৰ গতিকে পূৰণ কৰিম দুই দি দুই দু কী হব দুই সাত গুণ চোদ্দ দুই সাত গুণ চোদ্দ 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 চারি হাত থাকে এক দুই পাঁচ গুণ দশ দশ আর এক এগারো এগারো এক হাল থাকে এক দুই আট গুণ ষোলো ষোলো এক সত্তর সতেরো সাত হাত থাকে এক দুই দুই গুণ চারি চারি এক পাঁচ দুই দুই গুণ দুই চার গুণ আট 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 গতিকে এইট থাকি গল আর দুই এক গুণ দুই দশমিক থাকিলে দুই শূন্য শূন্য অর্থাৎ

একুশ একুশোর এক হাত থাকে দুই তিন পাঁচ গুণ পনেরো পনেরো পাঁচ হাজার থাকে এক তিন গুণ চব্বিশ চব্বিশ একে পঁচিশ পঁচিশের পাঁচ হাজার থাকে দুই তিন দুই তিন দুই গুণ ছয় ছয় দুই আট তিন চার গুণ বারো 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 দুই হাত থাকে এক তিন এক গুণ তিন তিন একে চারি হাত ফোর পালু আর এক ফলে শূন্য দশমিক আসে না গতিকে ইয়ার ঠাইনে মই তলত লিখে দিয়ে আসো জিৰ' পইণ্ট এইখিনি হৈ যাব গতিকে ফ'ৰ টু এইট ডাবল ফাইভ ওৱান গতিকে ওপৰত বাৰ হৈ যাব গতিকে এইখিনিত বাৰ হৈ যাব ঠিক আছে এইখিনিত বাৰ হৈ যাব এইটো এন্সাৰ পালোঁ জিৰ' পইণ্ট ফ'ৰ জিৰ' পইণ্ট ফ'ৰ টু এইট ডাবল ফাইভ ওৱান বাৰ এইটো এন্সাৰ বুজি পাইছা অঁ থ্ৰী বাই ছেভেন গতিকে ফ'ৰ টু এইট ফাইভ ছেভেন চৰি চৰিতক আমাৰ দিগদাৰ হৈ গ'ল তিনি সাতকৈ একো যাব এক সাত থাকে দুই তিনি পাঁচ গুণ পোন্ধৰ পোন্ধৰ আঠ দুই সতৰ হৈ যাব গতিকে ছেভেণ্টিন মই লিখাই নাই ঠিক আছে ছেভেন হৈ যাব ইয়াত ইয়াত ছেভেন ঠিক আছে বুজি পালোঁ ইয়াৰ আনচাৰটো হৈ যাব জিৰ' পইণ্ট ফ'ৰ টু এইট ফাইভ ছেভেন ওৱান ছেভেন ওৱান হৈ যাব ঠিক আছে তোমালোকে পূৰণ কৰি চোৱা তিনি আৰু এইটো পূৰণ কৰি চোৱা ছেভেন আহিব কাৰণ তিনি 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 সাত গুণ একৈছ একৈশৰ এক সাত থাকিব দুই তিনি পাঁচ গুণ পোন্ধৰ পোন্ধৰ আঠ দুই সত্তৰ হ'ব সোতৰ সাত হ'ব সাত থাকিব এক তিনি আঠ গুণ চৌব্বিছ চৌব্বিছ একে পঁচিছ পঁচিছৰ পাঁচ মন্দিৰ কৈছে গতিকে ইয়াত মই পাঁচ দিছিলোঁ ইয়াত হ'ব সাত ঠিক আছে জিৰ' পইণ্ট ফ'ৰ টু এইট ফাইভ ছেভেন ওৱান এনচাৰ পাই যাম এইটো কৰিম গতিকে ফ'ৰ বাই ছেভেন আছে গতিকে ফ'ৰটো আগত লিখিম ওৱান বাই ছেভেনটোৰ পিছত থাকিম গতিকে ফ'ৰ ইন্টু ওৱান বাই ছেভেনৰ মানামক দি আছে জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওপৰত বাৰ গতিকে পুৰণ কৰিলে কিমান হয় চাৰি সাত গুণ চাৰিটা আঠাইছ আঠাইছৰ আঠ এইবাৰ মই দূৰত লিখিম চাওঁ কেনেকৈ জগা নহয় আঠাইছৰ আঠ চাৰি চাৰি আঠ আঠাইছ আঠ সাত থাকে দুই চাৰি পাঁচ সাত বিশ চাৰি পাঁচ গুণ বিশ আৰু দুই বাইছ বাইছৰ দুই সাত থাকে দুই চাৰি আঠ গুণ বত্ৰিশ বত্ৰিশ আৰু দুই চৌত্ৰিশ চৌত্ৰিছৰ চাৰি সাত থাকে তিনি চাৰি দুই গুণ আঠ আঠ আৰু তিনি এঘাৰ এঘাৰৰ এক সাত থাকে এক চাৰি চাৰি গুণ ষোল্ল ষোল্ল এক সোতৰ সোতৰ সাত সাত থাকে এক চাৰি এক গুণ চাৰি চাৰি আৰু একে পাঁচ গতিকে ফাইভ পাই গ'লোঁ আৰু জিৰ' পইণ্ট ওৱানটো থাকিব গতিকে এইখিনি হৈ গ'ল বাৰ অৰ্থাৎ আমি এন্সাৰটো পাই গ'লোঁ জিৰ' পইণ্ট ফাইভ ছেভেন ওৱান ফ'ৰ টু এইট ঠিক আছে ফ'ৰ বাই ছেভেন পালোঁ জিৰ' পইণ্ট ফাইভ ছেভেন ওৱান ফ'ৰ টু এইট নেক্সট আমি এইটো কৰিম এতিয়া ফাইভ ইণ্টু এইটো হৰণ নকৰাকৈ কৰি আছোঁ ওৱান বাই ছেভেন দি আছে গতিকে ফাইভ ইন্টু ওৱান বাই ছেভেনৰ মান কিমান জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ সেভেন বার গতি করে পাঁচ সাত পঁয়ত্রিশ পঁয়ত্রিশর পাঁচ হাতত থাকে তিন এইটু গেল পাঁচ আট পাঁচ গুণ পঁচিশ হাতত থাকে ঠিক আছে এইটু গল তারত পাঁচ আট গুণ দুই হাত থাকে গল পাঁচ দুই গুণ থাকে এক এই গল পাঁচ চার গুণ বিশ বিশ আর একুশ একুশের এক হাত থেকে দুই পাঁচ এক গুণ পাঁচ পাঁচ সাত দুই সাত অর্থাৎ সেভেন পালো গতিকে শূন্য পয়েন্ট সেভেন ওয়ান ফোর টু এইট ফাইভ পাই যাব আমি ইয়ার উত্তর বুঝি পাইছা তোমাল এটা লাস্টতো করি সাতভাগ ছয়টা সেম ধরনের করম গিয়ে সিক্স ইন্টু ওয়ান বাই সেভেন গতি এই তোমাল পূরণ করছ ছয় পূরণ এক ছয় হয়ে যাব ইয়াৰ তলত একো নাই মানে ওৱান আছে ওৱান পইণ্ট সাত সাতে হৈ যাব ঠিক আছে এনেকৈ আমি পাই আছোঁ বস্তুটো ছিক্স ইণ্টু ওৱান বাই ছেভেন ওৱান কি ওৱান ওৱান পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন বাৰ এতিয়া আমি নিশোধ কৰোঁ এইফালে দিলে তোমালোকৰ কেমেৰাত ফ্ৰেমত নাহে নিশ্চয় কৰোঁ একে কথা হৈ যাব গতিকে ছয় সাত গুণ বিয়াল্লিছ বিয়াল্লিছৰ দুই সাত থাকে চাৰি ছয় পাঁচ ছয় গুণ ত্ৰিছ ত্ৰিছ আৰু চাৰি চৌত্ৰিছ চৌত্ৰিছৰ চাৰি সাত থাকে তিনি

গতিকে সহজ হৰণ নকৰাকৈ আমি কৰিলো উত্তৰ বিলাক এতিয়া তিনি নম্বৰ বিলাক দিছে যে তলত দিয়া বিলাক পি বাই কিউ আৰ্হিত কৰা য'ত পি আৰু কি অখণ্ড সংখ্যা আৰু কি নট ইজিকেল টু জিৰ' গতিকে এক নম্বৰটো দিছে জিৰ' পইণ্ট ছিক্স বাৰ দিছে ওপৰত আমি যি আৰ ওৱানৰ আগত কৰিছিলো ওপৰত জিৰ' পইণ্ট ছিক্স বা জিৰ' পইণ্ট ওৱান এইট ওপৰত এটা ডট পাইছো গতিকে মই তাতে কৈ দিছিলো ডট মানে বাৰ মানে বুজাই গতিকে তোমালোকে যদি আৰ ওৱানটো দেখা নাই একো কথা নাই তোমালোকে এইটো ভিডিঅ'তে মই সেইখিনি কথা আকৌ তোমালোকক কৈ আছো যাতে তোমালোকে বুজি পোৱা গতিকে এইবিলাক অংক এম চি কিউত কিন্তু তোমালোকৰ আহিবই ঠিক আছে দুটা অংক আহিবই চ' গতিকে তোমালোকৰ পেজ নম্বৰ ছিক্সত তোমালোকৰ কিতাপৰ লগত পেজ নম্বৰ টু নিমিলিব পাৰে কিন্তু উদাহৰণ ফাইভ টু হয় যি আৰ ওৱান অনুশীলনীৰ আগত উদাহৰণ ফাইভ টু আছে এইটো হয় এইটো যিটো নিয়ম আছে এইটো নিয়মত তোমালোকে এম চি কিউ আহিলে কৰিব লাগিব পটককৈ এন্সাৰবিলাক হৈ যায় ঠিক আছে ইয়াত দট আছে তোমালোকৰ কুৱেশ্যনত বাৰ আছে একেই কথাই ঠিক আছে গতিকে এইটো নিয়ম দি আমি কৰিম যিহেতু তোমালোকৰ কিতাপত দিয়া আছে যদি তোমালোকে ছাৰে কয় যে এইটো নিয়ম কি কৰিছা তোমালোকক ছাৰক দেখাই দিবা ছাৰ আমাৰ কিতাপতে এইটো নিয়ম কৰাই দিয়া আছে উদাহৰণ ফাইভত ঠিক আছে তেতিয়া আৰু ছাৰ একো নক'ব গতিকে এইটো নিয়ম শ্বৰ্টকাট হয় তোমালোকৰ এম চি ক'তো কামত আহিব দুই নম্বৰ কুৱেশ্যনতো কামত আহিব কম টাইমত তোমালোকে ফুল নম্বৰ পাই যাবা আৰু তোমালোকৰ ভুল হোৱাৰো সম্ভাৱনা নাই এইটো নিয়ম গতিকে তিনৰ এক নম্বৰটো মই উঠাই লওঁ ইয়াত তিনৰ এক নম্বৰটো দিছে আমাক জিৰ' পইণ্ট ছিক্স বাৰ দিছে জিৰ' পইণ্ট ছিক্স বাৰ গতিকে এনেকুৱা থাকিলে আমি চলিউচন কি কৰিম চলিউচন যদি জিৰ' পইণ্ট ছিক্স বাৰ আছে গতিকে কি কৰিম শূন্য থাকিলে শূন্যটো লিখিম পইণ্টত থাকে আমি প্লাছ লিখিম আৰু যি থাকিব ছয় গতিকে ছয়টোৰ ওপৰত লিখিম যদি এটা সংখ্যাৰ ওপৰত বাৰ থাকে তেনেহ'লে আমি এটা ন তলত লিখিম যদি শূন্যৰ ভেলিউ নহয় শূন্য লিখিব নালাগে অনলি ছিক্স বাই নাইন এতিয়া কটা কটা কৰিম দুই তিনি গুণ ছয় ছৰি তিনি দুই গুণ ছয় তিনি তিনি গুণ নয় অৰ্থাৎ টু বাই থ্ৰী পায় গ'লেও আমি ইয়াৰ এন্সাৰটো আমাক যি কৈছে যে পি বাই কিউ আৰ হিত লিখা গতিকে এইটো হৈছে পি বাই কিউ আৰহিত টিউআৰ্হিট ঠিক আছে টু বাই থ্ৰী তিনিভাগৰ দুই বাই যাওঁ আমি ইয়াৰ উত্তৰটো এতিয়া ছেম তিনৰ দুই নম্বৰটো কৰিম তিনৰ দুই নম্বৰটো কি দিছে জিৰ' পইণ্ট ফ'ৰ ছেভেন দিছে ঠিক আছে এইবাৰ ফ'ৰৰ ওপৰত দিয়া নাই ছেভেনৰ ওপৰত দিছে গতিকে জিৰ' পইণ্ট ফ'ৰ ছেভেন ছেভেনৰ ওপৰত বাৰটো দিছে চ'টো ইজি একেবাৰে গতিকে এনেকুৱা অংক কিন্তু এম চিকোত আহিব ঠিক আছে অপশ্যন দিয়া থাকিব অপশ্যনত এইটো থাকিলে অপশ্যনত এইটো থাকিলে এইটো আনচাৰ আহি গ'লে হয় এতিয়া এইটো আনচাৰ কৰিছ কি আহে একেবাৰে সহজ কৰি দিম নহয় তোমালোকক মেপ মই এইটো আছে গতিকে শূন্য পইণ্ট ফ'ৰ ছেভেনৰ ওপৰত বাৰ আছে গতিকে শূন্য থাকিলে শূন্য পইণ্ট থাকিলে প্লাছ গতিকে ওপৰত ফ'ৰ চেভেন আছে ফ'ৰ ছেভেন লিখিলোঁ এটাৰ ওপৰত বাৰ আছে গতিকে এটা নহয় লিখিম এটাৰ ওপৰত বাৰ নাথাকিলে আমি এটাৰ পিছত এটা শূন্য দি দিম গতিকে যিটোৰ ওপৰত বাৰ নাই সেইটো সংখ্যা মাইনাছ কৰিম গতিকে ইয়াৰ ওপৰত চাৰিৰ ওপৰত বাৰ নাই গতিকে চাৰি আমি মাইনাছ কৰিম কিমান পাই যাওঁ আমি ফৰ্টি চেভেনৰ পৰা চাৰি গ'লে ফ'ৰ্টি ফ'ৰ ফ'ৰ্টি ফ'ৰ বাই নাইণ্টি আমি পাই গ'লোঁ ঠিক আছে চৰি ফৰ্টি থ্ৰী বাই নাইণ্টি হ'ব মই ফৰ্টি ফ'ৰ দিছোঁ সাতচল্লিছৰ পৰা চাৰি গ'ল ফৰ্টি থ্ৰী হৈ যায় ঠিক আছে ফৰ্টি থ্ৰী বাই নাইণ্টি গতিকে এইটোৱেই হৈ যাব আমাৰ এন্সাৰটো ঠিক আছে ফৰ্টি থ্ৰী বাই নাইণ্টি ইমান শৰ্টকাৰ্ট আমাৰ হৈ গ'ল ঠিক আছে এতিয়া চেম তিনি নম্বৰটো কৰিম তিনি নম্বৰটো আমাক কি দিছে তোমালোকে তোমালোকৰ কিতাপ উৎসৱ তিনি নম্বৰটো দিছে যে জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান দিছে গতিকে জিৰ' জিৰ' ওৱানৰ ওপৰত বাৰ দিছে জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান দিছে গতিকে ইয়াৰ ওপৰত আমাক বাৰ দিছে গতিকে চলিউচন কৰি চলিউচন জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান দিছে তিনিটাৰ ওপৰত বাঢ়িছে কি কৰিম আমি ছেইম ফৰ্মুলা ইউজ কৰিম গতিকে শূন্য পইণ্ট থাকিলে আমি প্লাছ লিখিম গতিকে জিৰ' জিৰ' ওৱান আছে গতিকে তিনিটাৰ ওপৰত বাঢ়ি আছে গতিকে তিনিটা নহয় তলত আহিব গতিকে এটা দুটা তিনিটা গতিকে বাৰ ন থকা সংখ্যা নাই গতিকে মাইনাছো নহ'ব শূন্য নাহিব গতিকে এইকেইটা থাকিব শূন্যৰ ভেল্যু নাই একৰ আগফালে শূন্যৰ ভেল্যু নাই গতিকে অকল ওৱান বাই ত্ৰিপল নাইন হৈ যাব আমাৰ তিনি নম্বৰটোৰ উত্তৰ বুজি পাইছা এতিয়া আমাক চাৰি নম্বৰটো দিছে জিৰ' পইণ্ট ফাইভ ফ'ৰ দি আছে গতিকে চাৰি নম্বৰটো দি আছে জিৰ' পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ দিছে গতিকে বাৰ টু ক'ত দিছে আমাক এইটো চাব লাগিব গতিকে বাৰটো দিছে ফাইভ ফ'ৰৰ ওপৰত বাৰটো দিছে ঠিক আছে গতিকে ফাইভ ফ'ৰৰ ওপৰত বাৰটো দিছে গতিকে চলিউচন কৰিম জিৰ' পইণ্ট ফাইভ ফ'ৰ গতিকে ছেম নিয়ম শূন্য আছে পইণ্টত থাকে আমি প্লাছ কৰিম দুটাৰ ওপৰতে বাৰ আছে গতিকে ফিফটি ফ'ৰে লিখিম বাৰ দুটাত থাকিলে গতিকে দুটা নহয় তলত আহিব গতিকে ফিফটি ফ'ৰ বাই নাইণ্টি নাইন হৈ যাব ইয়াৰ উত্তৰটো ঠিক আছে যদি কটাকুটি যায় আমি চেক করব লাগবো যদি কটাকুটি যায় কটাকুটি করবা ঠিক আছে যদি কটাকুটি যায় নাকি আমি করেছাম গতি যদি ইয়াকো তিন দি যাব ইয়াকো তিনি যাব ঠিক আছে গতি ছয় যাব ইয়াত ইয়াতি তিন দি কাটো বর্তমান যদি তিন একগুণ তিন কাটিলে দুই থাকে দুই গল ইয়াত চব্বিশ গল গেল তিন গুণ চব্বিশ তিন ছয় এক গুণ আট তিন সাতগু এক তিন একগুণ চব্বিশ ঠিক আছে তারপর তিন তিনগুণ নয় তিন তিনগুণ নয় আকো তেত্রিশ আছে ইয়াত ইয়াত আছে ওঠর আছে ঠিক আছে গতি আমি তিন দি কাটব তিনি ছয় গুণ ওঠৰ তিনি এঘাৰং তেত্ৰিছ অৰ্থাৎ কিয়নো ল'লোঁ আমি ছিক্স বাই ইলেভেন গতিকে ছিক্স বাই ইলেভেন হৈ যাব আমাৰ ইয়াৰ উত্তৰটো একেবাৰে সহজ নাছিল জানো এতিয়া তিনিৰ আমি পাঁচ নম্বৰটো কৰিম জিৰ' পইণ্ট ফাইভ নাইন নাইনৰ ওপৰত বাৰ দিছে ঠিক আছে জিৰ' পইণ্ট ফাইভ নাইন গতিকে আমি পাঁচ নম্বৰটো কৰিম জিৰ' পইণ্ট ফাইভ নাইন নাইনৰ ওপৰত বাৰ দি আছে গতিকে চলিউচন আমি কৰিম কি কৰিম জিৰ' পইণ্ট ফাইভ নাইন বাৰ দি আছে গতিকে কি কৰিম শূন্য আছে পইণ্ট থাকিলে প্লাছ লিখিম ফাইভ নাইন ইমান স্পীডত কৰিবা নাই এইবিলাক অংশ তোমালোকে এম চিক তিনি চাৰিটা আহিব গতিকে তোমালোকে পটককৈ আনচাৰ কৰিব পাৰিবা বুজিছা গতিকে এটা ওপৰত বাৰ আছে গতিকে এটা নাই লিখিম গতিকে ইয়াৰ ওপৰত বাৰ নাই গতিকে ইয়াৰ কাৰণে এটাৰ ওপৰত বাৰ নাই এটা শূন্য দিম ফাইভৰ ওপৰত বাৰ নাই গতিকে ফাইভ আমি মাইনেছ কৰিম এতিয়া শূন্যৰ একো ভালে নাই শূন্য লিখিব দৰকাৰ নাই তলত থাকিলে নাইণ্টি ইয়াত ফিফটি নাইনৰ পৰা ফাইভ গ'লে কিমান হৈ যায় ফিফটি ফ'ৰ হৈ গ'ল গতিকে আগতটোত ধৰক আমি চেমি আনচাৰ পাম কেনেকৈ আমি কটাকটি কৰিব পাৰিম তিনি দি কটাকটি কৰিব পাৰিম গতিকে তিনি এক গুণ তিনি ইয়াৰ থাকে দুই চৌব্বিছ হৈ গ'ল তিনি আঠ গুণ চৌব্বিছ আকৌ তিনি দি কাটিলে তিনি তিনি গুণ ন শূন্য থাকিলে এতিয়া ছয় দি যাব আকৌ তিনি দি যাব তিনি ছয় গুণ ওঠৰ তিনি দহ গুণ ত্ৰিছ গতিকে আমি পালোঁ কিমান ছিক্স বাই টেন এটি হৈ গ'ল আমাৰ ভগ্নাশৰ ৰূপত গতিকে এইটোক যদি ক'লে হয় যে দশমিক ৰূপত লোৱা তেনেহ'লে দশমিক ৰূপত কি হ'লে হয় গতিকে যিহেতু ছিক্স বাই টেন আছে গতিকে এটা শূন্য আছে গতিকে এক ঘৰৰ আগত দশমিক হ'ব গতিকে পইণ্ট ছিক্স পাই গ'লেও আমি আনচাৰ জিৰ' পইণ্ট ছিক্স যিটো অপশ্যনত থাকিলে হয় সেইটো হৈ যাব এনচাৰ যদি আমাক কয় জিৰ' পইণ্ট ফাইভ নাইন বাৰু দশমিক লৈ লোৱা গতিকে দশমিকটো হৈ যাব জিৰ' পইণ্ট ছিক্স ঠিক আছে গতিকে আমাৰ এইটোৰ কাৰণে এন্সাৰটো ইমানলৈকে লিখিলে হৈ যাব ঠিক আছে ইমানলৈকে বুজি পাইছা পাঁচ নম্বৰটো গ'ল গতিকে মই কিন্তু অংকবিলাক কেনেকৈ তোমালোকৰ এম চি কৈ আহিবা সেইবিলাক কিন্তু লাহে লাহে কিন্তু কৈয়ে আছোঁ ঠিক আছে মাজে মাজে যেনেকুৱা এম চি কিত যদি আহে যে এইটো অংক দি কব যে দশমিকত প্রকাশ করা গতি দশমিকত প্রকাশ করলে আমি এইটো দশমিকত প্রকাশ করলো ঠিক আছে গতিকে ভগ্নাক্ষর করা দশমিক পাই যাও গতি এই আকো কটাকটিও করবো তোমাদেরকে স দুই দি যাব দুই তিন গুণ ছয় দুই পাঁচ গুণ দশ অর্থাৎ আমি থ্রি বাই ফাইভও করব ঠিক আছে গতি থ্রি বাই ফাইভও অ্যান্সার হয়ে যাব ইয়ার থ্রি বাই ফাইভ হয়ে যাব ইয়ার ফুল অ্যান্সার টু দশমিকত হলে জিরো পয়েন্ট সিক্স হবো তোমাকে এইটু করছ জিরো পয়েন্ট সিক্সে আহ ঠিক আছে গতি থ্রি বাই ফাইভ হয়ে যাবো ইয়ার ফুল অ্যান্ড ফাইনাল অ্যান্সার গতিকে তোমালোকে উদাহৰণ ফাইভটো চাই ল'বা ইয়াতে দি আছে তোমালোকে চোৱা থ্ৰী পইণ্ট এইট ওৱান দিয়া আছে গতিকে এইটো মানে হৈছে এইটো থ্ৰী পইণ্ট এইট ওৱান ওপৰত ফটা মানে ওপৰত বাৰ এটা বোলাই বুজাইছে কি হ'ব তেনেহ'লে তিনি আছে গতিকে তিনি ফটা আছে প্লাছ হ'ব গতিকে এইট আছে এইট ওৱান গতিকে এটাৰ ওপৰত বাৰ আছে এটা ন আহিব এটাৰ ওপৰত বাৰ নাই এটা শূন্য আহিব গতিকে আঠটো মাইনাছ হ'ব গতিকে আঠটো মাইনাছ কৰিম গতিকে কিমান পাওঁ আমি তিনি য'ক একাশীৰ পৰা আঠ গ'লে কিমান হৈ যায় তেসাত্তৰ হৈ যায় তেসাত্তৰ বাই নব্বৈ গতিকে এইখিনি লাইন যিটো আছে তোমালোকে ছ ইয়াত বঢ়াই দিছে ঠিক আছে ইয়াত ছাত্তৰ বাই লব্বৈ এইটো এইটো তাৰপিছত এল চি এম লৈছে বাই সংযোগ কৰি দিছে এইটো পাই গৈছোঁ ঠিক আছে থ্ৰী প্লাছ ছেভেণ্টি থ্ৰী বাই নাইণ্টি থ্ৰী প্লাছ ছেভেণ্টি থ্ৰী বাই নাইণ্টি ঠিক আছে গতিকে এইটো নিয়ম তোমালোকৰ কিতাপত আছে ভয় খাব দৰকাৰ নাই এইটো নিয়ম একচুৱেলি নকৰাই ছাৰ হকতে কিন্তু এতিয়া কৰিব লাগিব কিয়নো এতিয়া এম চি কিউ আহি যায় গতিকে এইটো নিয়ম এতিয়া ইম্পৰ্টেণ্ট হৈ যাব যিহেতু মোক কম টাইমত এন্সাৰ কৰিব লাগে ঠিক আছে এতিয়া ছয় নম্বৰটো দিছে জিৰ' পইণ্ট থ্ৰী ফ'ৰ ফাইভ ফ'ৰ ফাইভত বাৰ দি আছে ঠিক আছে চ' গতিকে আমি ফ'ৰ ফাইভত বাৰ দিব লাগে যিকৰিব লাগে কৰিম গতিকে জিৰ' পইণ্ট থ্ৰী ফ'ৰ ফাইভত বাৰ দি আছে ছয় নম্বৰটো গতিকে আমি শূন্য পইণ্ট থাকিলে প্লাছ গতিকে থ্ৰী ফ'ৰ ফাইভ লিখিলোঁ দুটাৰ ওপৰত বাৰ আছে গতিকে দুটা নহয় লিখিম এটাৰ ওপৰত বাৰ নাই গতিকে এটা শূন্য এটাৰ ওপৰত বাৰ নাই তিনিৰ ওপৰত বাৰ নাই গতিকে তিনিটো মাইনাছ হ'ব গতিকে শূন্যৰ ভেলিউ নহয় ডাইৰেক্ট কি হ'ব নশ নব্বৈ বাই তিনিশ পঁয়চল্লিছৰ পৰা তিনি গোটেই তিনিশ বিয়াল্লিছ হৈ যায় গতিকে এইটো আমি যদি কটাকটি কৰোঁ ন দি যাব ন গতিকে ন দুই গুণ ওঠৰ ওঠৰ দি দিওঁ এটাতে হৈ যাব ঠিক আছে গতিকে ওঠৰ কৰিলে ওঠৰ এক গুণ ওঠৰ দুই ওঠৰ ছত্ৰিছ গতিকে এবাৰ যাব এবাৰ যাব ওঠৰ কিমান থাকিলে গতিকে ষোল্ল থাকিলে ষোল্ল দি ইয়াত লগ হ'ল গতিকে এশ এশ বাষষ্ঠি চৰি কি কৈ আছোঁ এশ এশ বাষষ্ঠি হৈ গ'ল গতিকে এশ বাষষ্ঠি ষোল্ল পোন আঠ ন গতিকে ন বাৰ যাব ন বাৰ গ'লে এশ বাষষ্ঠি হৈ যায় দি ওঠ আছে ঠিক আছে ওঠো ওঠো দি করে ওঠর পূরণ ওঠের পূরণ পাঁচ পাঁচ সাত গুণ চল্লিশ চল্লিশ শূন্য সাতত থাকে চারি পাঁচ এক গুণ পাঁচ চারি নয় গতি নব্বই হয়ে যায় গতি গতি নয় গত সরি পাঁচ বার যাব এইটো পাঁচ বার থাকি অর্থাৎ পঁচপন নম্বর যাব নয়শ নব্বই তোমালে করে চাবা এই হরণটা পাই যাবা ঠিক আছে তোমালে এই নারিলে তোমাকে নয়শ একে নয়শো নব্বই থ্ৰী ফৰ্টি টু দি কৰিবা তথাপি তোমালোকৰ উত্তৰ আহিব এইটো আহিব ঠিক আছে পইণ্টত আহিব তেতিয়া গতিকে নাইণ্টিন বাই ফিফটি ফাইভ পাই যাম আমি ইয়াৰ উত্তৰটো ঠিক আছে এইটো উত্তৰ পাইম আমি নাইনটিন বাই ফিফটি ফাইভ বুজি পাইছা এতিয়া আমি তিনৰ সাত নম্বৰটো কৰিম সাত নম্বৰ দিছে থ্ৰী টু পইণ্ট ওৱান টু থ্ৰী ফাইভ সহজে কি মানে সাত নম্বৰটো সাত নম্বৰটো মই ইয়াত উঠাই লওঁ সাত নম্বৰ চলিউচন কৰিম থ্ৰী টু পইণ্ট ওৱান টু থ্ৰী ফাইভ আৰু থ্ৰী ফাইভৰ ওপৰত বাৰ দি আছে গতিকে থ্ৰী ফাইভৰ বাৰ দিম গতিকে একেবাৰে সহজ কেনেকৈ কৰিম প্ৰথমত আমি বত্ৰিছ আছে গতিকে বত্ৰিছটো আগত লিখিম পইণ্ট আছে পইণ্ট থাকিলে আমি প্লাছ কৰি দিম যি এহেজাৰ দুশ পঁয়ত্ৰিছ আছে গতিকে এহেজাৰ দুশ পঁয়ত্ৰিছ আমি ওপৰত লিখিম ঠিক আছে আৰু দুটাৰ ওপৰত বাৰ আছে গতিকে দুটা নহয় আমি তলত লিখিম দুটাৰ ওপৰত বাৰ নাই গতিকে দুটা শূন্য আমি লগাই দিম আৰু বাৰৰ ওপৰত বাৰ নাই গতিকে বাৰটো মাইনাছ কৰি দিম আমাৰ এইটো হৈছে নিয়ম চিম্পল হয়নে নাই এতিয়া আমি কৰিম আহি যাব এতিয়া থাৰ্টি টু যোগ ন হাজাৰ নশ এতিয়া বাৰশ পঁয়ত্ৰিছৰ পৰা বাৰ হ'লে কিমান হয় তোমালোকে ডাইৰেক্ট বিয় কৰা আহি যাব বিয়েক কৰিছা কিমান হয় বাৰশ পঁয়ত্ৰিছ বিয় বাৰ পাঁচৰ পৰা দুই গ'লে তিনি তিনৰ পৰা এক গ'লে দুই দুইৰ পৰা দুই এক আহিলে অৰ্থাৎ পালে কিমান ওৱান টু টু থ্ৰী এতিয়া এইটো আছে গতিকে আমি এনেকুৱা প্লাছ থাকিলে আমি এক লগ কৰি লিখিব পাৰোঁ মিশ্ৰ ভ্ৰমণৰ ওচৰত লিখিব পাৰোঁ কেনেকৈ লিখিব পাৰোঁ থ্ৰী টু ওৱান টু টু থ্ৰী নাইন নাইন ডাবল জিৰ' তোমালোকৰ হয়তো ভাবি আছা যে এই শুন এই প্লাছটো ক'ত গ'ল গতিকে প্লাছটো আমি চিটকাই কাটাই দিল গোটি তোমাকে লসাগুলো করবা ইয়াত এখন এমন ওয়ান আছে তথাপি করবা তথাপি এই অ্যান্সার আগে ঠিক আছে মিশ্র ভগনাংশ গতি মিশ্র ভগ্নাংশ থাকলে কি হয় এইটু আর এইটু পূরণ হয় গতকালকে নশ নয় হাজার নশ পূরণ বত্রিশ করি দুই শূন্য শূন্য দুই শূন্য শূন্য দুই নগুন ওঠের ওঠের আট হাজ থেকে এক দুই নোঠের এক উনিশ আগে করিম তিন শূন্য শূন্য তিন শূন্য শূন্য তিন নয় সাতাশ সাত সাত হাত থেকে দুই তিন নাত সাতাশ সাত দুই উনত্রিশ কি মান পালো শূন্য শূন্য আঠ ন সাত ষোল্ল ষোল্ল ছয় সাত থাকে এক এঘাৰ ন দহ দহ একে এঘাৰ এঘাৰ এক সাত থাকে এক দুই এক তিনি অৰ্থাৎ কিমান পালোঁ আমি ওপৰত ওপৰত পালোঁ আমি থ্ৰী ওৱান ছিক্স এইট ডাবল জিৰ' ঠিক আছে আৰু তলত পালোঁ নাইন নাইন ডাবল জিৰ' চ' এইখিনি হৈ যাব আমাৰ উত্তৰ বুজি পাইছা চ' গতিকে আমি অকণমান ভুল কৰিলোঁ নহয় আমি এইটো এটি অকণমান পূৰণ কৰিলোঁ এইটো এটি পূৰণ কৰি আমি একত্ৰিছ হাজাৰ ছশ আঠচালৈ গতিকে এইটো যোগ কৰিব লাগিব নহয় মিছ্ৰ' ফাংছত কি হয় এইটো এইটো পূৰণ হয় এইটো যোগ হয় মই যোগটো কৰাই নাই গতিকে এহেজাৰ দুশ তেইছটো যোগ কৰিব লাগিব যোগ কৰিম ন হাজাৰ নশ গতিকে আমি ওৱান থ্ৰী ওৱান ছিক্স এইট ডাবল জিৰ' যোগ ওৱান টু টু থ্ৰী গতিকে থ্ৰী টু টু ইয়াত হ'ব ওৱান ইয়াত হ'ব শূন্য ইয়াত হ'ব শূন্য কৰি চাওঁ তিনি দুই আঠ দুই দহ দহ শূন্য সাত থাকে এক ছয় একে সাত একে আঠ এক আহিল ইয়াত তিনি আহিল ইয়াত অৰ্থাৎ থ্ৰী ওৱান এইট জিৰ' টু থ্ৰী পাই যাম আমি এন্সাৰ ফাই ফুল এণ্ড ফাইনেল এন্সাৰ এইটো হৈ যাব ঠিক আছে গতিকে আমি সাত নম্বৰটো একেবাৰে চিম্পল আমি সমাধান কৰি আছোঁ এইবিলাকত তোমালোকে দুই নম্বৰৰ কাৰণে কৰিব পাৰা এম চি কুৰ কাৰণে কৰিব পাৰা ঠিক আছে ডিছকৈ এইবিলাক অংশ কিন্তু এম চি কুত আহিব গতিকে এনচাৰটো আমি ইমান পাই গ'লোঁ যোৱা অপশ্যনত যিটো থাকিব সেইটো সেইটো হৈ যাব ৰাইট এন্সাৰ বুজি পাইছা গতিকে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব এতিয়া আমি অনুশীলনী ওৱান পইণ্ট থ্ৰি তিনি নম্বৰৰ লাষ্টতটো কৰিম আঠ নম্বৰটো জিৰ' পইণ্ট থ্ৰী ছেভেন ছেভেনৰ ওপৰত বাৰ দিছে ঠিক আছে গতিকে আঠ নম্বৰটো আমি চলিউচন কৰিম আমাক দিছে জিৰ' পইণ্ট থ্ৰী ছেভেনৰ ওপৰত বাৰ দিছে গতিকে চিম্পুল শূন্য আছে পইণ্ট আছে প্লাছ গতিকে থ্ৰী ছেভেন আছে লিখিম এটাৰ ওপৰত বাৰ আছে গতিকে এটা ন আহিব এটাৰ ওপৰত বাৰ নাই এটা শূন্য আহিব তিনৰ ওপৰত বাৰ নাই গতিকে তিনি মাইনেছ কৰিম শূন্য লিখিব দৰকাৰ নাই অকল কি থাকিলে সাত্ৰিছৰ পৰা তিনি গ'লে চৌত্ৰিছ বাই নব্বৈ গতিকে দুই দি যাব দুই সত্তৰং চৌত্ৰিছ আৰু দুই চাৰি গুণ আঠ এক থাকিল পাঁচ এক থাকিলে এড গ'ল শূন্যৰ লগত এড হ'লে দহ হৈ গ'ল গতিকে দুই পাঁচ গুণ দহ গতিকে পাঁচ বাৰ যাব অৰ্থাৎ সত্তৰ বাই পঁয়চল্লিছ আমি পাই যাম ইয়াৰ উত্তৰটো ঠিক আছে ছেভেণ্টিন বাই পঁয়চল্লিছ বিভাগ পঁয়চল্লিছ বিভাগৰ সোতৰ হৈ যাব ইয়াৰ উত্তৰ মই আশা কৰিছোঁ তোমালোকে এইটো বুজি পাইছা বুজি পাইছা নে এতিয়া কমেণ্ট বক্সত জনাই দিয়া এতিয়া আমাক চাৰি নম্বৰটো দিছে যে জিৰ' পইণ্ট নাইন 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 নাইনক পি বাই কিউ আৰহিত প্ৰকাশ কৰা তোমাৰ উত্তৰ দেখি আচৰিত হৈছে নেকি গতিকে আমাক এইটো উত্তৰ কৰিব লাগে উত্তৰটো দেখি আমি আচৰিত আমাক এনেকুৱা উত্তৰ আহিব আমি আচৰিত হৈ যাম সেইকাৰণে কৈছে যে তোমাৰ উত্তৰ দেখি আচৰিত হৈছে নেকি ঠিক আছে চবতে আমি কৰি চাওঁ আমাৰ উত্তৰটো আগত কি হয় সেইটো আমি চেক কৰি চাওঁ তাৰপিছতহে আমি ক'ম যে আচৰিত হৈছোঁ বা আচৰিত নাই হোৱা ঠিক আছে গতিকে আমাক প্ৰথমত কি দিছে চাৰি নম্বৰটো চলিউচন কৰিম আমি দিছে জিৰ' পইণ্ট নাইন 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 এক দুই তিনি চাৰি পাঁচ এক দুই চাৰি চাৰিটা হ'ল পাঁচটা ছটা সাতটা বেছিয়ে দিব পাৰিম দৰ দ'ত মানে গৈয়ে থাকিব ঠিক আছে পি ৱাই কিউ আৰ এড প্ৰকাশ কৰিব গৈছে গতিকে আমি কি কৰিম আমি এইটোক জিৰ' পইণ্ট নাইন বাৰ লিখিব পাৰিম বাৰ মানে এইটো ৰিপিট হৈয়ে থাকে ঠিক আছে আহি থাকিব গতিকে এনেকুৱা থাকিলে আমি চলিউচন কেনেকৈ কৰোঁ শূন্য দশমিক থাকিলে প্লাছ যি নয় থাকিলে নয় ওপৰত লিখিলোঁ এটাৰ ওপৰত বাৰ আছে এটা নয় তলত লিখিলোঁ এতিয়া শূন্যৰ ভেল্যু নাই গতিকে নয় বাই ন কটাকটি কৰিলে কিমান থাকে ওপৰতো এক থাকিব তলতো এক থাকিব অৰ্থাৎ ওৱান বাই ওৱান গতিকে আচৰিত যেন লাগিল নাই গতিকে অৰ্থাৎ ইয়াৰ মান পালোঁ আমি ওৱান গতিকে আচৰিত হৈছোঁ আমি আমাক কচোন কৈছে যে দেখি আচৰিত হৈছে নেকি বোলে হয় আচৰিত হৈছোঁ হয় আচৰিত হৈছোঁ আচৰিত হৈছোঁ হিকাৰ হৈ ছয় কৰছোঁ হৈছোঁ ঠিক আছে এইটো হৈ যাব আমাৰ চাৰি নম্বৰটোত্ত ঠিক আছে এতিয়া আমি পাঁচ নম্বৰটো কৰিম পাঁচ নম্বৰটো কি কৈছে যে সত্ৰভাগৰ একৰ দশমিক বৃষ্টিটিৰ পুনৰাবৰ্তিত গোটটোত আটাইতকৈ বেছি কিমানটা অংক থাকিব আমাক ওলাবলৈ কৈছে যে সত্ৰভাগৰ একত পুনৰাবৰ্তিত গোটটোত অৰ্থাৎ এইটো আমি যদি ভাগ কৰি থাকোঁ পুনৰাবৰ্তিত হৈ যায় ঠিক আছে গতিকে এইটো কি হৈ যাব এইটো হৈ যাব অপৰিময় পৰিমাণ সংখ্যা গতিকে পৰিমাণ সংখ্যা যদি হয় তেনেহ'লে ইয়াত কৈছে আটাইতকৈ কিমানটা বেছি অংক থাকিব গতিকে কিমানটা অংকৰ পিছতহে ইয়াৰ পুনৰাবৃত্তি ঘটিব সেইটো আমাক ওলাবলৈ লাগে ঠিক আছে চ' গতিকে আমি পাঁচ নম্বৰটোৰ চলিউশ্যন কৰিম আমাক দিছে সত্ৰভাগৰ এক ঠিক আছে গতিকে সত্ৰভাগৰ যদি এক দিছে আমি কি কৰিম ভাগ কৰিম সত্ৰ দি সত্ৰ দি আমি একক ভাগ কৰিম গতিকে একটো সৰু সত্তৰটো ডাঙৰ গতিকে ইয়াত দিম দশমিক ইয়াত দিম আমি শূন্য গতিকে দহ তথাপি নহয় গতিকে আমি ইয়াত এটা শূন্য দিম ইয়াত এটা শূন্য দিম গতিকে এতিয়া এতিয়া পালোঁ কি একো পাই গ'লোঁ ঠিক আছে গতিকে আমি পাঁচবাৰ দিব পাৰোঁ সত্ৰ দি পাঁচবাৰ কৰিলে কিমান হৈ যায় এইট্টি ফাইভ হৈ যায় গতিকে কিমান থাকিলে ওৱান এশ পোন্ধৰ থাকিলে ঠিক আছে গতিকে আৰু এটা আমি শূন্য দিব পাৰোঁ গতিকে শূন্য দিলে কিমান থাকিলে আমি কৰি চাম সত্তৰ দি গতিকে সত্তৰ দি আঠবাৰ যাব ঠিক আছে গতিকে আঠবাৰ দিম গতিকে আঠ বাৰ দিলে কিমান হৈ যাব আঠ আঠ দিলে এশ ছত্ৰিছ হৈ যায় গতিকে ছত্ৰিছ ইয়াত থাকিলে দহ দহৰ পৰা ছয় গ'লে চাৰি ইয়াত থাকিলে চাৰি চাৰিৰ পৰা তিনি গ'লে এক ঠিক আছে এক থাকিলে আকৌ শূন্য এটা লগাই দিম গতিকে আকৌ ছত্ৰিছ আঠবাৰ দিলে ছত্ৰিছ গতিকে এশ চল্লিছ পালোঁ গতিকে আৰু আৰু আমি আঠবাৰে দিম গতিকে এশ ছত্ৰিছে পাই গ'লোঁ কিমান পাই যাওঁ দহৰ পৰা ছয় গ'লে চাৰি আৰু চাৰিৰ পৰা ইয়াৰ পৰা এক ধাৰ কৰি লৈছোঁ গতিকে এতিয়া তিনৰ পৰা তিনি গ'লে শূন্য গোটেই অৰ্থাৎ চাৰি পালোঁ অকণ ঠিক আছে গতিকে আমি এটা শূন্য দিব চল্লিছ গতিকে সোতৰ দুই গুণ চৌত্ৰিছ গতিকে দুইবাৰ দিলোঁ দুইবাৰ দিলোঁ চৌত্ৰিছ পাই গ'লোঁ গতিকে থাৰ্টি ফ'ৰ ঠিক আছে এতিয়া নেক্সট দহৰ পৰা চাৰি গ'লে ছয় গতিকে ছয় থাকিলে গতিকে নেক্সট আমি ছিক্সটি কৰিম এতিয়া সত্ৰক কিমানবাৰ দিলে ছিক্সটিৰ ওচৰা ওচৰি ওচৰা ওচৰি যায় ঠিক আছে চ' গতিকে আমি যদি তিনিবাৰ দিওঁ তিনিবাৰ দিলে সত্ৰ তিনি গুণ এই কাৰণ এক পঞ্চাছ হৈ যায় ঠিক আছে এক পঞ্চাছ গতিকে দহৰ পৰা এক গ'লে দহ যে মই কৈ আছোঁ শূন্যক তোমালোকে কেনেকৈ ইয়াত শূন্যৰ পৰা এক নাযায় এক ধাৰ কৰিলে আমি ইয়াৰ পৰা ইয়াৰ পৰা ইয়াত গ'লে দহ হ'ব দহৰ পৰা এক গ'লে নহয় ঠিক আছে এনেকৈ গতিকে আকৌ নব্বৈ হ'ব নব্বৈ হ'লে বার যাব গে আমি যদি আট বার দি দ আমি বার দিলে পঁচাশি পাই যাব গতি পাঁচবার দিদি পাঁচবার দি দি পঁচাশি পাই যাব ঠিক আছে নব্বই হয়ে গেল সতেরো দি আমি বার দিম আমি পঁচাশি পাই যাও পাঁচ বার দিম পঁচাশি পাই গল গে দশের পর পাঁচ গেলে পাঁচ আকো শূন্য হল গতি পঞ্চাশ হল গত সতেরো তিন গুণ কি সতেরো তিন গুণ আমাৰ এক পঞ্চাছ হাজাৰ যায় গতিকে দুবাৰ দিব লাগিব ঠিক আছে গতিকে দুবাৰ দিলে আমি চৌত্ৰিছ লিখিব পাৰি ঠিক আছে একেবাৰে ধুনীয়াকৈ বস্তুখিনি মই কৰাই দি আছোঁ ঠিক আছে একো ভয় খাব দৰকাৰ নাই দহৰ পৰা চাৰি গ'লে ছয় ইয়াত থাকিলে চাৰি চাৰিৰ পৰা তিনি গ'লে এক ষোল্ল থাকিলে আৰু এটা শূন্য দিম গতিকে এশ ষাঠি আমি পাই গ'লোঁ ঠিক আছে গতিকে এশ ষাঠি যদি পাই গ'লোঁ গতিকে কিমানবাৰ আমি দিব পাৰোঁ আমি দিব পাৰোঁ সত্তৰ এশ ষাঠি যদি হৈ যায় গতিকে এশ ছত্ৰিছ হৈ যায় কিমানবাৰ দিলে আঠ বাৰ দিলে গতিকে ন বাৰ দিব পাৰি ঠিক আছে গতিকে ন বাৰ দিব পাৰি ন বাৰ দিলে কিমান হৈ যায় ন বাৰ দিলে হৈ যায় ওৱান ফিফটি থ্ৰী দহৰ পৰা তিনি গ'লে সাত আৰু ইয়াৰ পাঁচৰ পৰা পাঁচ গ'লে শূন্য গতিকে সাত থাকিলে আমি শূন্য দিম গতিকে সত্তৰ দি সত্তৰ কেইবাৰ যাব সত্তৰ দি সত্তৰ চাৰিবাৰ যাব ঠিক আছে চাৰিবাৰ যদি আমি কৰোঁ কিমান হ'ব ছিক্সটি এইট হৈ যাব এতিয়া একধাৰ কৰি ল'লে হয় দহ দহৰ পৰা আঠ গ'লে দুই আকৌ বিছ হ'ল গতিকে আকৌ কেইবাৰ যাব আকৌ আকৌ এবাৰ যাব গতিকে সোতৰ এক গোল সোতৰ কিমান থাকিলে দহৰ পৰা সাত গ'লে তিনি গতিকে আৰু শূন্য টিম গতিকে ত্ৰিছকেই কেইবাৰ যাব আৰু একবাৰ যাব ঠিক আছে গতিকে আৰু এবাৰ গ'লে কিমান হৈ যায় সোতৰ হৈ যায় এতিয়া দহৰ পৰা সাত গ'লে তিনি আৰু তিনিৰ পৰা এক গ'লে দুই তেইছ গতিকে আৰু কিমান বাৰ যাব আৰু এবাৰ যাব গতিকে চাৰি চাৰি ইয়াত তেৰ হৈ যাব নহয় মই তেইছ লিখিছোঁ ত্ৰিছৰ পৰা সত্তৰ গ'লে শূন্য দহৰ পৰা সাত গ'লে তিনি ইয়াতে দুই দুইৰ পৰা এক গ'লে এক হ'ব তাত তেৰ হ'ব গতিকে কিমানবাৰ যাব সত্তৰ আৰু নাযায় গতিকে এবাৰ নাযায় ঠিক আছে গতিকে আমি শূন্য এটা লগাই দিম গতিকে শূন্য এটা লগাই দিলে কিমান বাৰ যাব এশ ত্ৰিছ আছে গতিকে আমি সাত বাৰ দিব পাৰোঁ গতিকে আমি সাত বাৰ যদি দিওঁ কিমানবাৰ যাব সাত বাৰ দিলে আমাৰ যাব এশ ঊনৈছ হৈ যাব ওৱান ওৱান নাইন হৈ যাব এশ ঊনৈছ হৈ যাব দহৰ পৰা ন গ'লে এক ইয়াৰ পৰা এক ধাৰ কৰি লৈছোঁ ইয়াত গৈছে দুই দুইৰ পৰা এক গ'লে এক অৰ্থাৎ এঘাৰ পালোঁ ঠিক আছে গতিকে আৰু শূন্য দিব পাৰি গতিকে এশ দহ আছে এশ দহ আমি কি কৰিলে এশ দহ কৰিব পাৰি গতিকে আমি যদি ছয় বাৰ কৰোঁ সত্তৰ পূৰাণ ছয় কৰোঁ তেনেহ'লে আমি এশ দুই পাই যাওঁ ঠিক আছে সত্তৰ পূৰাণ ছয় কৰিলে আমি এশ দুই পাওঁ পাই যাওঁ গতিকে এশ দুই গতিকে দহৰ পৰা দুই গ'লে আঠ ইয়াত থাকিলে এঘাৰ এঘাৰ দহ থাকিলে দহৰ পৰা শূন্য গ'লে কিমান হৈ যায় শূন্য গতিকে দহৰ পৰা দহ গ'লে দহ শূন্য হৈ যাব গতিকে এইট পাই যাব অকল গতিকে আকৌ শূন্য লগাই দিম এটা গতিকে আশিক কিমানবাৰ যাব গতিকে আশিক যাব গতিকে চাৰিবাৰ যাব সত্ৰ দি গতিকে আশিক চাৰিবাৰ গ'লে কিমান হয় ছিক্সটি এইট হৈ যায় চৰি ছিক্সটি আশিক কৰিলে সত্তৰ পূৰণ চাৰি সাত আঠাইছ গতিকে ছিক্সটি এইট হৈ যাব গতিকে দহৰ পৰা দহৰ পৰা আঠ গ'লে দুই আৰু সাতৰ পৰা ছয় গ'লে এক অৰ্থাৎ বাৰ পাই যাওঁ আমি ঠিক আছে গতিকে বাৰ যদি পাই যাওঁ এটা শূন্য আৰু লগাই দিম গতিকে এশ বিছ ইয়াত আছে নেকি আৰু ক'ৰবাত এশ পিছ এশ বিছ এশ বিছ এশ বিছ এশ বিছ পাইছোঁ নেকি এশ পিছ এশ পিছ নাই পোৱা ঠিক আছে গতিকে এশ পিছত কেইবাৰ যাব সাত বাৰ যাব গতিকে সাত বাৰ দিম ঠিক আছে কিমান দীঘল হৈ আছে দেখিছা গতিকে এশ পিছ সোতৰক সাত বাৰ কৰিলে আমি কিমান পাই যাওঁ এশ ঊনৈছ পাই যাওঁ গতিকে কিমান পালোঁ দহৰ পৰা ন গ'লে এক গতিকে এক থাকিলে গতিকে এতিয়া শূন্য দিম ইয়াত এটা গতিকে আৰু এটা শূন্য দিলেহে হ'ব লাগিব ঠিক আছে গতিকে আমি আৰু কৰিব নালাগে ঠিক আছে কিয়নো এই যিটো সংখ্যা আছে এই সংখ্যাটো আমি আগৰ সংখ্যাটোৱে পুনৰাবৃত্তি ঘটিব এয়া চোৱা এশ দি কৰিছিলোঁ গতিকে শূন্য নাযায় গতিকে ওপৰত শূন্য দিব লাগিব ইয়াতো শূন্য দিব লাগিব গতিকে অৰ্থাৎ ইয়াত আহিয়ে পুনৰাবৃত্তি ঘটিব গতিকে এশ আছে আকৌ এশটো ঘূৰি পাওঁ গতিকে এইটো হৈছে আমাৰ ফুল এন্সাৰটো ঠিক আছে চ' গতিকে লিখিম ইয়াতে লাষ্ট লিখিম তোমালোকে মই বহুত ঠাই নাই গতিকে তোমালোকে নেক্সট পেজত লিখিবা ঠিক আছে নেক্সট পেজত এনেকৈ উত্তৰটো লিখিবা যে অতে ওৱান বাই ছেভেণ্টিন বা সত্ৰ ভাগৰ এটৰ ইজিকুলটো জিৰ' পইণ্ট গতিকে আগফালে একো নাই মানে আমি এটা শূন্য দিব পাৰোঁ জিৰ' পইণ্ট জিৰ' ফাইভ এইট এইট টু থ্ৰী ফাইভ টু নাইন ফ'ৰ ওৱান ওৱান ছেভেন ছিক্স ফ'ৰ ছেভেন এইটো তোমালোকে লিখি লোৱা মই উঠি দিওঁ জিৰ' পইণ্ট জিৰ' ফাইভ গতিকে জিৰ'টো আমি ভাল দেখা যোৱাৰ কাৰণে লগাই ললোঁ ঠিক আছে জিৰ' পইণ্ট জিৰ' ফাইভ এইট এইট টু থ্ৰী ফাইভ টু নাইন ফ'ৰ ডাবল ওৱান ছেভেন ছিক্স ছেভেন ছিক্স ফ'ৰ ছেভেন এইটো ডাবল ওৱান ঠিক আছে এইটো হ'ল ডাবল ওৱান গতিকে এইটো হৈ যাব আমাৰ বাৰ এইটো ৰিপিট হৈ থাকে নহয় ঠিক আছে গতিকে এইটো যদি ৰিপিট হৈ থাকে ওপৰত বাৰ আমি দিব পাৰোঁ গতিকে ৰিপিট হৈ থাকে আমি বাৰটো দিম ওপৰত ঠিক আছে বাৰটো দিবলৈ নাপাৰিবা নহ'লে কিন্তু ভুল হৈ যাব মানে এইটো ৰিপিট হ'ব এতিয়া আকৌ তোমালোকে ভাগ কৰা এতিয়া এশক ভাগ কৰা আকৌ এশ আহি গ'ল গতিকে আকৌ এইটো ৰিপিট হ'ব ঠিক আছে এইটো হৈছে আমাৰ পাঁচ নম্বৰটোৰ উত্তৰ দীঘল হ'ল কিন্তু একো কথা নাই এইটো আগৰটোৰ অংক এইটো চাৰি নম্বৰটোৰ অংক সেইকাৰণে এইটো ইয়াতে হৈছে গতিকে তোমালোকে ইয়াৰ পিছত এনেকৈ উত্তৰটো লাভ পিছত লিখিবা বহিৰ শেষত লিখিবা ঠিক আছে এতিয়া আমি ছয় নম্বৰটো কৰিম এতিয়া মাক ছয় নম্বৰটো কি দিছে তোমালোকে চোৱা যে যদি পি আৰু কিউ অখণ্ড সংখ্যা যাৰ ওৱানৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই তেনেহ'লে পি বাই কিউ কিউ নটিজিবল জিৰ' আৰ্হিত থকা বিভিন্ন পৰিমাণৰ সংখ্যা লোৱা যিবিলাক দশমিক বিস্তৃতিত পৰিসমাপ্ত আৰু পৰ্যবেক্ষণ কৰা কি ধৰ্ম সিদ্ধ কৰিব অনুমান কৰিব পাৰিবানে গতিকে আমাক পি বাই কিউ আৰহে আমাক ওলাব গৈছে আমাক কৈছে যদি পি কিউ অখণ্ড সংখ্যা হয় যা অখণ্ড সংখ্যা যাৰ ওৱানৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাথাকিব আৰু তেনে এনেকুৱা যদি হয় তেনেহ'লে পি বাই কিউ আৰহে পৰিমাণৰ সংখ্যাত আমাক ওৰাব গৈছে যাৰ দশমিক বিস্তৃত হৈছে পৰিসমাপ্ত গতিকে পৰ্যবেক্ষণ কৰিব গৈছে গতিকে আমি তেনেকুৱা উদাহৰণহে ল'ব লাগে ঠিক আছে গতিকে আমি ছয় নম্বৰটোৰ সমাধান কৰোঁ গতিকে ছয় নম্বৰটো আমি যিকোনো সংখ্যা ধৰি লোৱা অখণ্ড সংখ্যা অখণ্ড সংখ্যা যিকোনো অখণ্ড সংখ্যা ধৰি লোৱা গতিকে যিকোনো অখণ্ড সংখ্যা কি আমি তিনি চাৰি অখণ্ড সংখ্যা আহি যায় গতিকে যাৰ উৎপাদক ওৱানৰ বাহিৰে নাই গতিকে মৌলিক সংখ্যা আমি ধৰি লওঁ তিনি আৰু তিনি আৰু চাৰি লৈ লওঁ গতিকে তিনি আৰু চাৰি সাধাৰণ উৎপাদক কি একে থাকিব একৰ পৰা আৰু বেলেগ মিল নাই গতিকে এতিয়া কি কৈছে তেতিয়াহ'লে পি বাই কিউ কিউ নৰ্ট জিকল টু জিৰ' আৰ্হিত বিভিন্ন পৰিমাণৰ সংখ্যা লয় যিবিলাকৰ দশমিক বিস্তৃত পৰিচ্ছন্নতা তথা আমি এইটোকে লৈ লওঁ গতিকে পি বাই কিউ আৰ্হিত লওঁ গতিকে থ্ৰী বাই ফ'ৰ গতিকে হৰত দি দিম চাৰি লবত দিম তিনি ঠিক আছে গতিকে এনেকৈ কৰিব পাৰোঁ তাৰপিছত আমি বেলেগ এটা পৰিমাণৰ সংখ্যা ল'ব পাৰোঁ বেলেগ এটা পৰিমাণৰ সংখ্যা ন বাই দহ ল'ব পাৰোঁ বা আমি বেলেগ আৰু এটা ল'ব পাৰোঁ ধৰি লোৱা ছেভেন বাই এইট বা ছিক্স বাই ছিক্স বাই থ্ৰী থ্ৰীটো নহ'ব গতিকে যিকোনো অখণ্ডৰ সংখ্যা হ'লেই হ'ল মুঠতে ফাইভ বাই ফাইভ বাই ছেভেনো ল'ব পাৰা একো কথা নাই ঠিক আছে গতিকে ইয়াৰ এতিয়া ভাগ কৰি দিম দশমিক বিস্তৃতি ওলাই ল'ম হৈ যাব ঠিক আছে গতিকে মই ফাইভ বাই ছেভেন লওঁ যিকোনো সংখ্যা ল'ব ল'ব পাৰা তোমালোকে ঠিক আছে জাষ্ট হৰটো ডাঙৰ ল ল'লে কি সুবিধা হয় জানানে হৰটো ডাঙৰ ল'লে আমি এইটো প্ৰকৃত ভগ্নাংশ পাই যায় সেইকাৰণে হৰবিলাক ডাঙৰ লৈছোঁ তোমালোকে হৰবিলাক সৰু ল'লেও লপটো সৰু ল'লেও তোমালোকৰ মান আহিব ঠিক আছে সেইটোলৈ টেনচন নাই গতিকে আমি থ্ৰি বাই ফ'ৰ কৰিম থ্ৰী বাই ফ'ৰ কৰিলে কি হৈ যায় আমি তিনি গতিকে দুই দুইটো কি কৰিব পাৰি আমি দুই পূৰণ দুই কৰিব পাৰি দুই পূৰণ দুই কৰিব পাৰি গতিকে দুই পূৰণ দুই যদি হৈ যায় গতিকে কটাকটি যায় জানো নাযায় গতিকে আমি ডাইৰেক্ট হৰণেই কৰি দিওঁ এই দুই পুৰণ দুই আৰু কৰিব তৰ কাৰণে মই এনেই কৰিলোঁ দুই পুৰণ দুই গতিকে চাৰি দি আমাক তিনি হৰণ কৰিব লাগে গতিকে কি কৰিম দশমিক শূন্য চাৰি চাৰি চাতা আঠাইছ চাৰি চাতা আঠাইছ দুই থাকে গতিকে শূন্য চাৰি পাঁচ গুণ বিছ অৰ্থাৎ জিৰ' পইণ্ট ছেভেণ্টি ফাইভ পাই গ'লোঁ আমি ইয়াৰ আনচাৰ গতিকে আমাক কি কৈছে যে যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত অৰ্থাৎ দশমিক বিস্তি পৰিসমাপ্ত ইয়াৰ পিছত আৰু নাপাওঁ শূন্য পাই যাওঁ ঠিক আছে সেম নাইন বাই টেন নাইন বাই টেন গত নাইন বাই টেন ভাগ করম নাইন বাই টেন ভাগ করম গে দশমিক শূন্য নয় গুণ নব্বই অর্থাৎ আমি জিরো পয়েন্ট নাইন পাই যায় তারপর সেভেন বাই এইট সেভেন বাই এইট করল গতি আট দি সাতক ভাগ করিলো কিমান হয় দি ভাগ করলে এবার যায় ঠিক আছে গতিকে না যায় গতিকে দশমিক দিন ইয়াত উপ শূন্য সাতাশটা ছাপ্পান্ন আট গুণ আশি গতিকে আট নয় গুণ বাহাত্তর আট আট গুণ আট আট গুণ তেষষ্টি কী করে আস কী পড়িয়ে আসা নেই আট পুরন আট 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 গুণ চৌষষ্টি আট নয় গুণ বাহাত্তর আট আট গুণ চৌষষ্টি হয়ে যাব গতিকে আটবার দিব পারি ঠিক আছে আটবার দিলে আট নয় গুণ বাহাত্তর হয়ে যায় সত্তর যদি আসে এই সত্তর আছে না আট নয় গুণ তেষট্টি বা ছয় মই এনেকুৱা কিয় হৈ আছে এয়া মই পৰা নাই কিয় এইটো একো কথা নাই মই পেডেণ্টটো হেং মাৰি আছে বহুত কেইটা অংশ কৰিলোঁ যে একেটা দিনতে মই আৰ ওৱানৰ পৰা আৰ থ্ৰীলৈকে আহিলোঁ গতিকে বেৰেণ্ট কিমান কাম কৰিব যিকি নহওক আমি এইটো ভাগ কৰিব লাগে ঠিক আছে আৰ ডি সাতক আমি ভাগ কৰিব লাগে ছিম্পল গতিকে ইয়াত কি হ'ব ইয়াত হ'ব দশমিক ইয়াত হ'ব শূন্য আঠ ন গুণ বাসত্তৰ গতিকে আঠ আঠ গুণ চি তেষ্টি হৈ যায় গতিকে চৰি আঠ উহ মাই গড আট আট গুণ চৌষষ্ঠি হয়ে যায় আট আট গুণ চৌষষ্টি এটা একধার করে লম দশের পর চারি গেলে ছয় ইয়ার ছয়ের পর ছয় শূন্য নহলে কাম নকৰে ছয় থাকিলে এটা শূন্য দি দিম গতিকে যায় গতিকে চারি থাকে শূন্য গতিকে পাঁচ ঠিক আছে অৰ্থাৎ পাই আমি ঠিক আছে গতিকে জিৰ' পইণ্ট এইট ছেভেন ফাইভ ঠিক আছে আমি কৰি চাওঁ এইটো এবাৰ কৰি চাওঁ তোমালোকে শূন্য পাই যাবা জিৰ' পইণ্ট এইট ছেভেন ফাইভ পাই যাম আমি ইয়াৰ উত্তৰটো ঠিক আছে এইটো গ'ল আমাৰ এইটো উদাহৰণ আৰু এটা উদাহৰণ লৈছোঁ আমি ফাইভ বাই চেভেন এইটো কৰি চাওঁ সাত ভাগত পাছ অতি কৰি চাওঁ গতিকে সাত দি আমি পাছত কৰিম দশমিক শূন্য সাত সাত গুণ ঊনপঞ্চাছ অতি ফৰ্টি নাইন এর থেকে এক ধারে গলে হয় দশ দশের পড়া নয় গুলো এক থেকে আর কখনো দিন হাতে গুণ হাত ওদিকে তিনই থাকে আর শূন্য দিন ওদিকে সাত তিন গুণ সাত এক সাত সাত দুগুণ চলে সাত তিন সাত চার গুণ আঠাশ ওদিকে আঠাশ দুই পাই যাও ওদিকে এইটু দশমিক বিস্তৃতি না থাকিব ঠিক আছে ওদিকে এইটু না হবো এইটু উদাহরণ দিব নোয়ারি এইটু ওলাই থাকিব ওলাই থাকিব দেখুন এইটু দিব নোয়ারি বাকি কেটে দিব পারি ওদিকে এটা নোলারও তোমালোকে উদাহরণ দি দিবা এনেকে কাটি দিবা তেচাৰ ভাবিব তোমালোকে চেষ্টা কৰিছা সেইটো এই তিনিটা হৈ যাব বাকী আৰু দিব পাৰা প্ৰথমত হৰণ কৰি চাবা যিটো শেষ হ'ব তেতিয়া সেইটোৱে হৈ যাব ঠিক আছে গতিকে হলটো ডাঙৰ হ'লেহে আমি দশমিকত পাম নহ'লে কিন্তু দশমিকত নাপাম যি কি নহয় আমাৰ এইটো হৈ গ'ল এন্সাৰ তোমালোকে ইমানলৈকে এনচাৰখিনি কৰিবা ঠিক আছে ছয়ৰ ইমানলৈকে যে চাৰিভাগৰ তিনি দহ ভাগৰ ন আঠ ভাগৰ সাত গতিকে এইটো কৰিলে জিৰ' পইণ্ট ছেভেন ফাইভ এইটো কৰিলে জিৰ' পইণ্ট নাইন এইটো কৰিলে জিৰ' পইণ্ট এইট ছেভেন ফাইভ ঠিক আছে বাৰু এই তিনিটা উদাহৰণ দি দিবা হৈ যাব আমাৰ ছয় নম্বৰটো উত্তৰ চেনেলটো এতিয়া গতিকে সাতৰ আমি চলি পইণ্ট থ্ৰি আমাক তিনিটা সংখ্যা লিখা যাৰ দশমিক বিছ তৃতি অবিৰত অবিৰত আৰু অপুনৰাবিত অৰ্থাৎ অপৰিসমাপ্ত মানে শেষ নহয় কিন্তু অপৌৰ্ণিক অৰ্থাৎ ৰিপিট নহয় ঠিক আছে গতিকে তেনেকৈ তিনিটা লিখিব গৈছে গতিকে আমি লিখিম তিনিটা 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 দশ সংখ্যা সংখ্যা যাৰ দশমিক দশমিক বিস্তৃতি তেনেকৈ লিখিব লাগিব বিস্তৃতি অবিৰত অবি আৰু অপৌৰ্ণপিক বুলি কৈছে ঠিক আছে অপৌৰ্ণপিক মানে ৰিপিট নহয় অপৌ অ পুনৰ বৰ্তিত হ'ব গতিকে কি কি হ'ব এটা দি দিম আমি জাষ্ট ৰিপিট নহ'লে হ'ল ঠিক আছে গতিকে জিৰ' পইণ্ট ওৱান ওৱান দিব পাৰা তোমালোকে জিৰ' তোমালোকৰ যিটো সংখ্যা জিৰ' পইণ্ট জিৰ' ওৱান এটা এবাৰ আহিলে এবাৰ ডাবল জিৰ' ওৱান আহিলে এবাৰ ত্ৰিপল জিৰ' ওৱান আহিলে এবাৰ চাৰিটা জিৰ' ওৱান আহিলে এবাৰ পাঁচটা জিৰ' ওৱান আহিলে এনেকৈ ছয়টা জিৰ' ওৱান আহিব সাতটা জিৰ' ওৱান আহিব এনেকৈ গৈ থাকিব গতিকে এইবিলাক ৰিপিট হোৱা নাই অপুনৱৰ্তিত আৰু অবিৰত গৈয়ে থাকিব তেনেকুৱা আমি দুই নম্বৰত দিম তেনেকুৱা দিব পাৰে ঠিক আছে গতিকে প্ৰথম আহিলে মই ভাবিলোঁ প্ৰথম আহিলে ছিংগল ওৱান ওৱান ট্ৰিপল ওৱান ওৱান আহিলে ঠিক আছে গতিকে এনে এনেকুৱা এটা আহিলে তাৰপিছত আহিলে কি ডাবল ওৱান ওৱান টু আপোনাৰ এনেকুৱা আমাৰ গৈয়ে থাকিব পাৰে ঠিক আছে আপোনালোকে যদি এইটো কনফিউজন লাগে ওৱান ওৱানটো নিদিওঁ কনফিউজন লাগি যাব গতিকে দুই নম্বৰটো এনেকুৱা হ'ব পাৰে যে প্ৰথম আমি জিৰ' পইণ্ট ওৱান টুৱেলভ লৈ লওঁ ঠিক আছে গতিকে টুৱেলভ ওৱান টু প্ৰথম আহিলে তাৰপিছত ওৱান ওৱান টু আহিলে তাৰপিছত ত্ৰিপুল ওৱান টু আহিলে তাৰপিছত আঠটা ওৱান টু আহিলে তাৰপিছত পাঁচটা ওৱান টু আহিলে এনেকৈ দত দত গৈ থাকিব গতিকে পুনৰাবৃত্তিত হোৱা নাই আৰু অবিৰহত গৈয়ে থাকে তিনি নম্বৰ আমি এটা একজাম্পল দিব পাৰোঁ এনেকুৱা যে প্ৰথম আমি টু এই এই দুটা আমি দশমিক দিছি গতিকে এটা আমি দশমিক দি দিওঁ ঠিক আছে দশমিক নোহোৱা যদি দি দশমিক নোহা নহব কিন্তু দেই গতিকে দশমিক আমি দিবই লাগিব কারণ এবার পরিমাণ পৰিমাণ সংখ্যা যে গতিকে আমি অপুরাবর্তিত্তিত্তিত্তিত্তিত্তিত যেহেতু কী দশমিক বিস্তৃতি অপুরাবর্তিত গতিকে দশমিক বিস্তৃতি নহলে হব হবো তেনেকুৱা এক্সাম্পল আমি লাগিব যদি প্ৰথমতে টু জিৰ লিখু টু ডাবল জিৰ বা হ্যাঁ টু ডাবল জিরো কৰিলে হবো টু ট্রিপল জিৰ টু চাৰিটা জিৰ টু পাঁচটা জিৰ এনেকৈ ডট ডট দটো ৰৈ থাকিব ঠিক আছে এই তিনিটা আহি গ'ল আমাৰ এক্সাম্পল ইয়াৰ পৰা এম চি কিয় আহিব কেনেকৈ এম চি কিয় আহিব অলপমান পিছতে কৈ আছোঁ হৈ গ'ল এই তিনিটা উঠাই লৈ লৈছে তোমালোকে এতিয়া নেক্সট আমাক নেক্সট পেজত আমাক দিছে আঠ নম্বৰ আৰু নম্বৰ প্ৰশ্নটো দিছে গতিকে এই দুটা খুবেই ধুনীয়া প্ৰশ্ন হয় আমি এই দুটা প্ৰশ্নৰ এতিয়া সমাধান কৰিম ঠিক আছে আমাক আঠ নম্বৰটো দিছে যে ফাইভ বাই ছেভেন যে সাতভাগৰ পাঁচ আৰু এঘাৰ ভাগৰ নয়ৰ মাজত থকা তিনিটা ভিন্ন অপৰিময় সংখ্যা ওলাব গৈছে গতিকে এইবাৰ অপৰিময় সংখ্যা আমাক ওলাব গৈছে আগৰবাৰ আমাক পৰিমাণ সংখ্যা ওলাব গৈছে ভগ্নাংশ দুটাৰ মাজত এতিয়া অপৰিময় সংখ্যা আমাক ওলাব গৈছে ঠিক আছে চ' গতিকে আমি ধুনীয়াকৈ ওলাব পাৰিম গতিকে এক এইটো দিছে আমাক ফাইভ বাই ছেভেন বা সাতভাগৰ পাঁচ আৰু দিছে এটা কি এঘাৰ ভাগৰ নয় গতিকে পৰিমাণ সংখ্যা দিলে আমি দছ আগলৈ কৰিব লাগে হলটো মিলাব লাগে কিন্তু আমাক যিহেতু আমাক অপৰিময় বুলি কৈছে অপৰিময় হ'লে কি হ'ব দশমিকত ওলাব ঠিক আছে গতিকে দশমিকত ওলালে আমি ডাইৰেক্ট হৰণ কৰি দিলে আমাৰ এন্সাৰ আহি যাব গতিকে সাতক আমি পাঁচটা হৰণ কৰিম গতিকে দশমিক শূন্য সাত সাত গুণ ঊনপঞ্চাছ দহৰ পৰা ন হৈ গ'লে এক থাকে শূন্য আকৌ সাত এক গুণ সাত তিনি থাকে শূন্য হৈ গ'ল গতিকে চাৰিশটা আঠাইছ গতিকে ফ'ৰ চাৰি বাত যাব টুৱেণ্টি এইট আকৌ দুই আহিলে ইয়াত গতিকে কিমান কিমান বাট যায় শূন্য যাব সাত দুই গুণ চৈধ্য চৈধ্য কিমান থাকে ছয় থাকে গতিকে ষাঠি হৈ গ'ল কিমানবাৰ যাব সাত সাতটা ছাপন্ন সাতাছটা সাত সাত গুণ ঊনপঞ্চাছ সাতাছটা ছাপান্ন গতিকে আঠবাৰ যাব ফিফটি ছিক্স হৈ যাব আৰু চল্লিছ চাৰি থাকিলে ইয়াত চল্লিছ হৈ গ'ল গতিকে পাঁচ সাতটা পঁয়ত্ৰিছ গতিকে পাঁচবাৰ দিব পাৰি পঁয়ত্ৰিছ হৈ যায় কিমান আহিলে পাঁচ আহিলে এতিয়া পাঁচ আহিলে শূন্য পঞ্চাছ গতিকে সাত সাত গুণ ঊনপঞ্চাছ গতিকে ফৰ্টি নাইন কিমান আহিলে এক আহিলে গতিকে আকৌ কি কৰিম ইয়াত পঞ্চাছ আহিছে নহয় গতিকে ইয়াতে পঞ্চাছ আহিছে দেখিছা ইয়াৰ পিছত ঊনপঞ্চাছ আহিব দহ আহিব গতিকে কেনেকুৱা ৰিপিটেই হৈ যাব গতিকে ইয়াৰ পৰা ৰিপিট হ'ব যদি ৰিপিট হ'লে কিমানলৈকে পাম আমি আমি চল্লিছ গতিকে পাঁচশটা পইচা গতিকে পঞ্চাছলৈকে আমি ৰিপিট পালোঁ গতিকে এইটোলৈকে থাকিব ঠিক আছে ফাইভ ছেভেনলৈকে থাকিব ঠিক আছে জিৰ' পইণ্ট গতিকে আগফালে একো নাছিলে আমি জিৰ' লগাই দিম গতিকে জিৰ' পইণ্ট ছেভেন ওৱান ফ'ৰ টু এইট ফাইভ গতিকে ছেভেনটো লিখিব দৰকাৰ নাই পাঁচশটা পইণ্টে যিহেতু হৈ যায় গতিকে ছেভেনটো লিখি দিওঁ একো কথা নাই গতিকে এইটো ড'ট হৈ থাকিব ঠিক আছে গতিকে এইটো কি হৈ যাব অপৰিমাৰ সংখ্যা হৈ যাব তাৰপিছত আন এটা আপোনালোকৰ এক্সাম্পল এইটোৱে অ' মাই গড মই এইটোক দিব এইটোহে কৰি লওঁ আমি জিৰ' পইণ্ট ছেভেন ওৱান ফ'ৰ টু এইট ফাইভ ঠিক আছে এনেকৈ এইট ফাইভ ছেভেন আছে গতিকে ছেভেন দিব পৰা নাই দিব পৰা একো কথা নাই এনেকৈ ড' ড গৈ থাকিব আৰু এইটো কৰি চাওঁ কিমানৰ পৰা চাওঁ গতিতে এগারোতে আমি নয় লাগে গত দশমিক শূন্য ন এগারো নিরানব্বই গতি আট বার দিম আট এগারো অষ্টাশি গতি দুই পাই যাও গতি শূন্য দিব এক এগারো কি এক এগারো এগারো হয়ে যায় গতি নয় থাকে আক নব্বই পাই যাও অর্থাৎ এইট ওয়ান এইট ওয়ান আহি থাকবে গতি লিখিম এইটির এঞ্চার লিখিম এগারোভাগ নয় লিখিম এইট ওয়ান বার এইট থাকবে গতি এইট ওয়ান বারে আহিব ঠিক আছে এইট ওয়ান এইট ওয়ান এইট ওয়ান একে গিয়ে থাকবে গিয়ে এইট ওয়ান বার দিপার আৰু এইটোত এইটো কমপ্লিট বাৰ দিব পাৰা যিটো ডট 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 দিব নিবিচৰা ঠিক আছে গতিকে ছেকেণ্ড লাইনটো এনেকৈ লিখিব পাৰা যে জিৰ' পইণ্ট ছেভেন ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওপৰত বাৰ মানে যিহেতু তেওঁলোকৰ পৰীক্ষাত এম চি কে আহিব গতিকে এনেকুৱা আহিব পাৰে আৰু এইটোৰ ঠাইত তোমালোকে এইটো লিখিব পাৰা জিৰ' পইণ্ট এইট ওৱান বাৰ এইট ওৱান এইট ওৱান ৰিপিট হৈছে এইট ওৱান বাৰ ঠিক আছে তোমালোকে চেক কৰিছা এইটো ওৱান বাৰ মানে কিমান জিৰ' পইণ্ট এইট ওৱান বাৰ মানে আমি নাইন বাই ইলেভেন পাওঁ নে তোমালোকে চেক কৰা শূন্য থাকিলে শূন্য পইণ্ট থাকিলে প্লাছ গতিকে ওপৰত বাৰ আছে গতিকে দুটাত বাৰ আছে দুটা নয় লিখিম আৰু এইট্টি ওৱান আছে গতিকে এইট্টি ওৱান লিখিম এতিয়া তোমালোকে এইট্টি ওৱান বাই নিৰান্নব্বৈ কৰিলে কিমান বজাত যায় ন ন গুণ একাশী ন এঘাৰ নিৰান্নব্বৈ অৰ্থাৎ আমি নাইন বাই ইলেভেনে পাই যাওঁ নাইন বাই ইলেভেনে পাই যাওঁ ঠিক আছে নাইন বাই ইলেভেন গতিকে একেটা সংখ্যাই পাই যাওঁ বুজি পাইছা এইটো হৈছে মেইন নিয়ম এতিয়া আমি নম্বৰবিলাক চাম এতিয়া আমাক ন নম্বৰটো দিছে কি যে তলৰ সংখ্যাকেইটাক পৰিময় আৰু অপৰিময় হিচাপে শ্ৰেণীবিভক্ত কৰা পৰিমা আৰু অপৰিমা হিচাপে চিৰণিভক্তামক কৰিব কৈছে চ' ইয়াৰ পৰা কিন্তু এম চি কিউ আহিব ঠিক আছে চ' গতিকে আমি এইটো কৰি লওঁ তাৰপিছত এম চি কিউ কেনেকৈ আহিব মই সেইটো তোমালোকক দেখাই দিওঁ গতিকে প্ৰথমত দিছে ৰুট টুৱেণ্টি থ্ৰী গতিকে ৰুট টুৱেণ্টি থ্ৰী কি যাব ৰুট টুৱেণ্টি থ্ৰী অপৰিমা হৈ যাব তাৰপিছত দিছে ৰুট দুশ পঁচিছ গতিকে দুশ পঁচিছ কি হৈ যাব এইটো পৰিমাণ হৈ যাব কিয়নো পোন্ধৰ পূৰণ পোন্ধৰ কৰিলে কিমান হৈ যায় গতিকে ৰুট টু টু টুৱেণ্টি ফাইভ আছে আমি পোন্ধৰ পোৰণ পোন্ধৰ ৰোটৰ ভিতৰত কৰিব পাৰি পোন্ধৰ পোড় পোন্ধৰ কিমান হৈ যায় পোন্ধৰ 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 দুশ পঁচিছেই যায় গতিকে ৰোটৰ ভিতৰত দুটা থাকিলে এটা সংখ্যা বাহিৰত লিখিব অৰ্থাৎ আমি কি পালোঁ আমি বাস্তৱ সংখ্যা পালোঁ গতিকে বাস্তৱ সংখ্যা যদি পাই যাওঁ বা আমি যদি পূৰ্ণ সংখ্যা বা স্বাউল সংখ্যা যদি পাই পাই যাওঁ তেনেহ'লে কি হ'ব গতিকে এইটো কি পূৰ্ণ বৰ্গ হৈ আছে চ' গতিকে এইটো হৈ যাব পৰিময় সংখ্যা তাৰপিছত জিৰ' পইণ্ট থ্ৰী ছেভেন নাইন ছিক্স গতিকে এইটো কি শ্বেচ হৈছে সমাপ্ত আৰু নাই গতিকে যিবিলাক পৰিসমাপ্ত শ্বেচ হৈ যায় এইবিলাক কি পৰিমাণ সংখ্যা গতিকে দুই নম্বৰটো তিনি নম্বৰটো পৰিমাণ সংখ্যা হৈ যাব চাৰি নম্বৰটো ছেভেন পইণ্ট ফ'ৰ ছেভেন এইট ছেভেন পইণ্ট ফ'ৰ ছেভেন এইট অৰ্থাৎ ৰিপিট হৈ আছে গতিকে ৰিপিট আৰু অবিৰত মানে শেষ নাই গতিকে এইটোও পৰিমাণ সংখ্যা হৈ যাব আৰু পাঁচ নম্বৰটো দিছে ওৱান পইণ্ট জিৰ' ওৱান এটা শূন্য তাৰপিছত দুটা শূন্য তাৰপিছত তিনিটা শূন্য তাৰপিছত চাৰিটা শূন্য গতিকে গতিকে এনেকৈ যদি শূন্য বাঢ়ি গৈ থাকে গতিকে এইটো কি হৈ যাব অপৰিময় হৈ আহিব গতিকে আগত আমি সাত নম্বৰৰবিলাক যে কৰিলোঁ অপৰিমা ঠিক আছে চ' গতিকে ফাইনেলি আমি শেষ কৰিলে এতিয়া ইয়াৰ পৰা এম চি কিউ কেনেকৈ আহে মই তোমালোকক এম চি ইউ এটা দেখাই দিওঁ কিয়নো তোমালোকে এম চি কিউ আহিব ঠিক আছে এইবিলাক অংকৰ পৰা পূৰা এম চি ইউ কাটিব যদি তোমালোকে জনা থাকিব এনচাৰ তথাপি তোমালোকে এন্সাৰ কৰিব নোৱাৰিব নোৱাৰিবা যদি এম চি কিউ তোমালোকৰ প্ৰেক্টিছ নাথাকে ঠিক আছে গতিকে কেনেকুৱা ধৰণৰ আহিব যে কুৱেশ্যন আহিব যে ওৱান পইণ্ট জিৰ' ওৱান জিৰ' ওৱান ডাবল জিৰ' ওৱান ত্ৰিপুল জিৰ' ওৱান চাৰিটা জিৰ' ওৱান অপশ্যন এই থাকিব স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা বি থাকিব পূৰ্ণ সংখ্যা চি থাকিব পৰিময় সংখ্যা আৰু ডি থাকিব অপৰিময় সংখ্যা গতিকে আমি অপশনত কি চাম যিহেতু আমাৰ এইটো ইয়াত এটা শূন্য হৈ আছে ইয়াত দুটা শূন্য ইয়াত তিনিটা শূন্য ইয়াত চাৰিটা শূন্য ইয়াত পাঁচটা শূন্য এনেকৈ আগবাঢ়ি গৈ আছে ঠিক আছে গতিকে এইটো এইটো এনেকৈ উঠাই দিব ছেম টু ছেম গতিকে এনেকৈ যে আগবাঢ়ি গৈ থাকি কি হ'ব এইটো অপৰিময় হৈ যাব গতিকে অপশ্যন ডি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ বুজি পাইছা গতিকে এনেকৈ ইয়াৰ পৰা অপশ্যনত উঠাই দিব কিন্তু গতিকে চাই ল'বা ছ' আজিলৈকে মানে আমি নেক্সট ভিডিঅ'ত তোমালোকৰ যিটো ওৱান পইণ্ট ফ'ৰ আছে সেইটো কৰি তোমালোকে স্ক্ৰীণত ৰাইট চাইডত দিবা তাতে ক্লিকি চাব পাৰিবা ঠিক আছে চ' তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবাচোন ছাবস্ক্ৰাইব কৰিবা এছ ইউ এছ এছ ইউ বি এছ চি আৰ আই বি ছাবস্ক্ৰাইব তোমালোকে ক্লাছ এইটোৰ পৰা মোৰ ভিডিঅ' চাই আছেনে নাই তোমালোকে মোক কমেণ্ট বক্সত জনাবা নেক্সট এইফালে ভিডিঅ' এটা উঠিছে তাতে ক্লিক কৰি তোমালোকে ওৱান পইণ্ট ফ'ৰ টু চাই ল'ব আৰু এইফালে কি উঠিছে ওৱান পইণ্ট টু টু উঠিছে সেইটো চাব পাৰা ক্লাছ নাইন মেথছ